Hello everyone, good evening to all of you. Welcome back to the class. কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে সকলোৱে পঢ়া শুনা কৰি আছে ভালকে আৰু সকলোৱে answer writing কৰি আছে okay so আমি national movement পঢ়ি আছিলো mainly all right Okay, so আমি Indian national movement পঢ়ি আছিলো ঠিক আছে so Indian national movement or আমি phase 2 পঢ়ি আছিলো আমি basically 1919 or পৰা 1939 or সময়ছোৱালৈকে পঢ়ি আছিলো all right so last classত আমি সেইখিনিলৈকে পঢ়িছিলো যিখিনি আমি লাহোৰ কংগ্ৰেছ সেশনৰ পৰা পঢ়িবলৈ বাকি আছিল okay লাহোৰ কংগ্ৰেছ সেশনৰ পৰা আমাৰ পঢ়িবলৈ বাকি আছিল so আজি আহক আমি সেইখিনিৰ পৰা আৰম্ভ কৰো বৰ বিশেষ আমি সময় নলও ঠিক আছে so ইয়াৰ আগতে মই অলপ পটাপট আপোনালোকক কৈ দিও যে আমাৰ কোৰ্সেছ সমূহ এতিয়া চলি আছে যেনেকে এটাটো চলি আছে আমাৰ APSC Mains crash course চলি আছে ঠিক আছে যত আপোনালোকক মই একেদিন ৰিপিটেডলি কৈ আছো যে আমাৰ কি কি ইয়াত ইনক্লুডেড আছে ঠিক আছে যেনেকে আপোনালোকৰ ডিটেইল APSC syllabus coverage পাব ঠিক আছে PYQ solutions then standard PDF notes পাব এই যিসমূহ ক্লাसेस হৈ আছে হেয়া লাগিলে মই হিষ্ট্ৰি পঢ়াইছো বা বেলেগে যি সকলে আনন টিচাৰ্ছে যিখিনি পঢ়াইছে আপোনালোকক সেই PDF খিনিৰ যদি এক্সেস আপোনালোকক লাগে তেতিয়া হলে এই মেইনস ক্ৰেশ কোৰ্সত আপোনালোকে জয়েন হ'ব পাৰে ঠিক আছে লগতে এনসাৰ ৰাইটিং স্ট্ৰেটেজি ক্লাস বহুত ইম্পৰ্টেন্ট হয় এনসাৰ ৰাইটিং মেইনসৰ বাবে যদি এনসাৰ ৰাইটিং নকৰে তেতিয়া হলে অকল পঢ়ি থাকিলে মেইনস কেতিয়াও ক্লিয়াৰ নহয় ওকে So special focus essay and ethics দিয়া হ'ব so ইয়াৰ বাবে আপোনালোকে আজি এই নম্বৰত কল কৰি পেলাই এডমিশন লৈ ল'ব পাৰে আৰু লগতে যদি বিচাৰে যে মেইনস ক্ৰাশ কোৰ্স নলও মই অকল টেষ্ট সিৰিজে মানে মোক প্ৰয়োজন হৈছে মই এনসাৰ কেনেকৈ লিখিছো সেইখিনি মোক ইভালুৱেট কৰি দিব লাগে কোনোবা এগৰাকীয়ে so ভাল মেন্টৰশিপ যদি লাগে তাৰ বাবে আপোনালোকে APSC মেইনসৰ টেষ্ট সিৰিজও আপোনালোকে পাৰচেজ কৰিব পাৰে ঠিক আছে যত আপোনালোকৰ 2 questions per day Google Drive-ৰ থ্ৰু দি আপোনালোকক দিয়া হ'ব ডেইলি এনসাৰ ৰাইটিং প্ৰেক্টিস আপোনালোকে কৰিব ঠিক আছে 1 to 1 এনসাৰ ইভালুৱেচন আপোনালোকে পাই যাব ACS অফিচাৰৰ দ্বাৰা আপোনালোকক ইভালুৱেট কৰি দিয়া হ'ব Google Meet-ৰ থ্ৰু দি okay and mock test আপোনালোকে পাব full length and sectional test ঠিক আছে আৰু লগতে আপোনালোকক within 4 days-ৰ ভিতৰত আপোনালোকক ইভালুৱেট কৰি দিয়া হ'ব ঠিক আছে আৰু লগতে যদি বিচাৰে যে নাই মই দুয়োটা একেলগে পাৰচেজ কৰিব বিচাৰিছো মেইনস ক্ৰাশ কোৰ্স প্লাস APSC মেইনসৰ টেষ্ট সিৰিজ তেতিয়া হলে আপোনালোকে ল'ব পাৰে এন্ড লগতে আপোনালোকে অফলাইন সেন্টাৰ যদি মক টেষ্ট দিবলৈ বিচাৰে তেতিয়া হলে আমাৰ অফলাইন সেন্টাৰস अवेलेबल আছে স্কৰ্ডমি IS শিলপুখুৰী সেন্টাৰ আৰু আবেদন হেড অফিস বেলতলা যদি আপোনালোকে বিচাৰে তেতিয়া হলে আহি আজি আপোনালোকে ইয়াত আহি মক টেষ্ট দিব পাৰিব ঠিক আছে আৰু লগতে আমাৰ ফাউন্ডেশন বেটচ সমূহ চলি আছে অনলাইন এন্ড অফলাইন দুয়োটা মোডতে চলি আছে যদি ইচ্ছুক হয় তেতিয়া হলে আপোনালোকে অফলাইন বেটচ অফলাইন এন্ড অনলাইন দুয়োটা ফাউন্ডেশন বেটচতে আপোনালোকে নিজৰ প্ৰস্তুতি চলাব পাৰে জয়েন হৈ ঠিক আছে both prelims plus mains and লগতে ইন্টাৰভিউ গাইডেন্সৰ বাবে ঠিক আছে ওকে সো এইখিনিৰ বিষয় মই আপোনালোকক ডিটেইলছত এভৰিডে কৈ থাকো যে আমাৰ কি কি দিয়া হ'ব ঠিক আছে সো আপোনালোকে যদি ইচ্ছুক হয় তেতিয়া হলে আজি স্কৰ্ডমি IS-ৰ লগত যোগদান কৰিব পাৰে আৰু লগতে আপোনালোকে যদি এই ফাউন্ডেশন বেটচত যদি আপোনালোকে এডমিশন লয় তেতিয়া হলে যদি এই কোডটো যদি ইউজ কৰে তেতিয়া হলে আপোনালোকে এটা ডিসকাউন্ট পাব ঠিক আছে সো এই কোড ইউজ কৰিব পাৰে কুপন কোড ইউজ কৰি যদি আপোনালোকে জয়েন হয় তেতিয়া হলে ডেফিনেটলি আপোনালোকে এটা ডিসকাউন্ট পাব ঠিক আছে সো আজি দেৰি নকৰিব আজি এই নম্বৰত কল কৰি জয়েন হ'ব ঠিক আছে ওকে সো আহক আমি পলম নকৰি আহক আৰু যে আৰম্ভ কৰো আমাৰ ক্লাসটো যত আমাৰ লাহোৰ কংগ্ৰেছ সেশনৰ পৰা পঢ়িব বাকি আছিল ঠিক আছে So Lahore Congress session important হয় mainly কিহৰ বাবে important হয় আপোনালোকে সকলোৱে চাগে অলৰেডি এখিনি ৰিভিজন কৰিছে বা প্ৰিলিমছৰ কাৰণে আপোনালোকে পঢ়িছে যে লাহোৰ কংগ্ৰেছ সেশন যি 1929 ত হৈছিল ইয়াত মেইনলি কংগ্ৰেছৰ গোল পূৰ্ণ স্বৰাজ বুলি ডিক্লেয়াৰ কৰা হৈছিল ৰাইট ইয়াৰ আগলৈকে কংগ্ৰেছৰ যেটো গোল আছিল বা ইণ্ডিয়ান নেশনাল মুভমেন্টছৰ যেটো গোল আছিল হেতু আছিল কি যে স্বৰাজ বা ডেমক্ৰেটিক সেলফ গভৰ্নমেন্ট তাৰ মানে ব্ৰিটিছ কলনীটো থাকিব বাট লগতে ইণ্ডিয়ান যি সকল লোক আছে তেওঁলোকে নিজৰ মিনিষ্ট্ৰি গঠন কৰিব তেওঁলোকে নিজৰ এখন গভৰ্নমেন্ট ফ্ৰেম কৰিব ঠিক আছে বাট এতিয়া লাহোৰ কংগ্ৰেছ সেশন তাৰ মানে 1929 ৰ সময়ছোৱালে আহোতে এতিয়া কি বিচৰা হৈছে এতিয়া পূৰ্ণ স্বৰাজ মানে কমপ্লিট ইন্ডিপেন্ডেন্স বিচৰা হৈছে ঠিক আছে সো
December 1929 Lahore session President asile Jawaharlal Nehru and মনত ৰাখিব পূৰ্ণ স্বৰাজৰ ধাৰণাটো Jawaharlal Nehruৱে popularize কৰিছিল ঠিক আছে and a symbolic passing of leadership to the younger more radical generation ঠিক আছে so Jawaharlal Nehru কি asile এগৰাকী younger asile আৰু তেওঁ আন leader যিসকল asile তেওঁলোকতকৈ অলপ বেছি radical আছিল বা উগ্ৰবাদী চিন্তাধাৰা আছিল ঠিক আছে Purna Swaraj, complete independence, adopted as Congress's official goal, replacing the earlier demand for dominion status. ঠিক আছে so আমি last classত পঢ়িছিলো যে যেটো নেহেৰু ৰিপৰ্ট আছিলে right নেহেৰু ৰিপৰ্ট 1928 so ইয়াটো বেসিক্যালি কিহৰ কথা কৈছিলে মতিলাল নেহেৰুৱে আৰু যি তেওঁলোকে ফ্ৰেম কৰিছিলে নেহেৰু ৰিপৰ্ট so ইয়াত বেসিক্যালি উল্লেখ আছিলে যে কি দিব লাগিব dominant statusৰ কথা কৈছিল ঠিক আছে আৰু এই dominant statusক Subhash Chandra Bose and Jawaharlal Nehru এই দুয়োগৰাকীয়ে ইয়াক পুৰা অপোজ কৰিছিল as according to Subhash Chandra Bose dominant status কি হৈছে dead as a doornail বুলি কৈছিলে Subhash Chandra Bose and Jawaharlal Nehru কৈছিলে যে আমি এটা progressive step লোৱাৰ পৰিৱৰ্তে আমি বা এটা ধৰলক forward step লোৱাৰ পৰিৱৰ্তে আমি dominant status বিচাৰি আমি again এখোজ পিছুৱাই গৈছো বুলি Jawaharlal Nehru কৈছিলে okay ঠিক আছে সো এতিয়া পূৰ্ণ স্বৰাজ বা কমপ্লিট ইন্ডিপেন্ডেন্স এডপ্ট কৰা হল as Congress official goal Tricolor hosted on the banks of Ravi at midnight 31st December 1929 okay 31st December 1929 on Ravi নদীৰ পাৰত মাঝ ৰাতি কি কৰা হয় Tricolor মানে ত্ৰিৰংগা পতাকা আমাৰ উত্তোলন কৰা হৈছিল and 26 January 1930 observed as the first Independence Day Purna Swaraj pledge read out at public meetings nationwide this tradition later influenced the choice of 26 January 1950 as the date of constitution came into force so as a 26 January 1930 যেহেতু পূৰ্ণ স্বৰাজ ডে সেলিব্ৰেট কৰা হৈছিল ঠিক আছে পূৰ্ণ স্বৰাজ ডে সেলিব্ৰেট কৰা হৈছিল সো সেই মৰ্মে এই 26 জানুৱাৰীতে কি কৰা হয় 1950s আমাৰ কনস্টিটিউশন এডপ্ট কৰা হয় আৰু যাক আমি এতিয়া ৰিপাব্লিক ডে হিচাপে সেলিব্ৰেট কৰো ঠিক আছে ৰিপাব্লিক ডে হিচাপে আমি সেলিব্ৰেট কৰো ঠিক আছে ওকে Next ahile civil disobedience movement so important hoy civil disobedience movement because ami last class mane kalir class ot ami porhisilu je amak eta question khudisile Mahatma Gandhi's constructive programs or bikhoy jikhini teo non cooperation movement aru civil disobedience movement or samoy teo hatot loisile jikhini kamkas tar bikhoy amak khudisile ঠিক আছে সো আহ চাইলো civil disobedience movement সকলোৱে জানে এইখিনিৰ বিষয় আপোনালোকে পঢ়িছে কিনো ডিটেইলছত যাম ৰাইট প্ৰিলিমছৰ আগত অলৰেডি আপোনালোকে এইবিলাক পঢ়ি চাগে একদম মানে এনেকুৱা হৈ গৈছে ভাতৰ লগত পানী খোৱা টাইপ হৈ গৈছে ৰাইট ঠিক আছে সো গান্ধী sent an ultimatum with 11 points tamane 11 demands rakhisile Mahatma Gandhi Viceroy Lord Irwinor agot ঠিক আছে আৰু তেওঁ কৈছিল যে 31st January হৈছে last date so এই 31st January আগতে আমাৰ এই demands সমূহ হয় accept কৰক নহয় reject কৰক যদি reject কৰে তেতিয়া হলে এটা full fledged movement আৰম্ভ হ'ব যেটো হ'ব কি civil disobedience movement okay so তেওঁৰ ডিমান্ড কেইটা আমি চাই লও ঠিক আছে ডিমান্ড কেইটা কি আছিল হেখিনি এবাৰ আমি চাই লও যেটো আপোনালোকৰ এবাৰ ৰিভিজন হৈ যাব কেটামান ডিমান্ডস আছিল যেনে কি ইস্যুজ কিছুমান আছিল ধৰলক জেনাৰেল ইন্টাৰেষ্টৰ কাৰণে কেটামান আছিল পেজেন্ট ডিমান্ড ঠিক আছে কেটামান বাৰ্জুইজ ডিমান্ড বা মিডল ক্লাস শ্ৰেণী বা যি সকল ট্ৰেড মাৰ্চেন্টস আছিল তেওঁলোকৰ কিছুমান ডিমান্ড আছিল ওকে সো লেটস সি কি আছিল তেওঁলোকৰ জেনাৰেল ইন্টাৰেষ্টৰ যি সমূহ ডিমান্ড আছিল So Mahatma Gandhi college they reduce expenditure on army and civil services by 50%. যে জিমান বিলাক এক্সপেন্ডিচাৰ টকা পইচা জিমান বিলাক খৰচ কৰি আছে মিলিটাৰীত আৰু বিউৰোক্ৰেসি সো হেতু কমাব দিছিল আৰু কমাই হেখিনি পাবলিক ওয়েলফেয়াৰত খৰচ কৰিব দিছিল পাবলিক ওয়েলফেয়াৰ ফৰ এক্সাম্পল হেলথ এডুকেশন ইৰিগেশন এগ্ৰিকালচাৰ এইবোৰৰ ওপৰত খৰচ কৰিবলৈ কৈছিল ঠিক আছে নেক্সট কৰিছে introduce total prohibition so মই last class ত আপোনালোকক কৈছিলো যে গান্ধীজীয়ে মেইনলি কি হয় তেওঁ পলিটিক্যাল কজ এটা আছিল লগতে তেওঁ পলিটিক মানে ধৰক পলিটিক্যাল ফ্ৰীডমৰ লগতে তেওঁ সোশিয়ালি কিছুমান কাম কৰিছিল ঠিক আছে সোশিয়ালি তেওঁ কিছুমান হাতত আগভাগ লৈছিল কাম লৈছিল তেওঁ জেনেকে তেওঁ কৈছিল যে সম্পূৰ্ণৰূপে কি নিবাৰণ কৰিব লাগে পুৰা নিবাৰণ কৰিব লাগে আৰু বিষয় মই কালিৰ ক্লাছত আপোনালোকক কৈছিলো যে টোটাল প্ৰহিবিশন যেটা তেওঁ বিচাৰিছিল ই এটা কি আছিল সোশিয়াল কজ আছিল তেওঁ
মেইনলি কিহৰ কাৰণে কৈছিল যেহেতু সুৰাপান কৰি বহু মানুহৰ বেমাৰ হৈছে বহুতে ভায়োলেন্সত লিপ্ত হৈছে বহুতৰ ঘৰত ডমেষ্টিক ভায়োলেন্স দেখা গৈছে তাৰ বাবে এই সুৰাপান সম্পূৰ্ণৰূপে সুৰা নিবাৰণ কৰিবলৈ কৈছিলে মহাত্মা গান্ধীয়ে okay carry out reforms in criminal investigation department so CID mainly reform anibole koisile CID basically ব্যবহাৰ কৰা হৈছিলে political prisoners সকলৰ against political leaders সকলৰ against বা যি protest যে হৈছে সেই সমূহ কেনেকে হৈছে protest সমূহ কেনেদৰে কৰা হৈছে ইয়াৰ ওপৰতো অলপমান চকু ৰাখিবৰ কাৰণে CID গঠন কৰা হৈছিল যত নেকি CID mainly কাম কি হ'ব লাগিছিল যে সমাজত যিবিলাক চুৰ ডকাইতি হৈ আছে যিবিলাক হিংসাত্মক পৰিস্থিতি হৈ আছে সেই সমূহক চোৱাচিতা কৰিব লাগিছিল বাট হেখিনি কৰা হোৱা নাছিল হে কাৰণে কি কৈছে যে carry out reforms in criminal investigation department change arms act allowing popular control of issues of firearms license so ami etu পঢ়িছো যে যেটো arms act mainly lord lyttonৰ টাইমতে আহিছিলে এই arms act ত কি আছিল যে এগৰাকী ভাৰতীয় লাইসেন্স নোহাকৈ arms ৰাখিব নোৱাৰিছিল ঠিক আছে আৰু সেই ক্ষেত্ৰত এগৰাকী যদি ইউৰোপিয়ান হয় তেতিয়া হলে তেওঁ কোনো ধৰণৰ লাইসেন্সৰ প্ৰয়োজন নাছিলে উইদাউট লাইসেন্স তেওঁ arms carry কৰিব পাৰিছিল সো ভাৰতীয় যি এইখিনি এই মানে arms ৰাখাৰ ক্ষেত্ৰটো যে ডিসক্ৰিমিনেশনৰ সন্মুখীন হৈছিল এটো কি কৰিছিল নাইকিয়া কৰিবলৈ কৈছিল ঠিক আছে release political prisoners so ji সকল actually কোনো সুৰ ডকাইত নহয় বা জনে কেতিয়াও অপৰাধ কৰা নাই just তেওঁলোক কি হয় political leaders হয় তেওঁলোকক protest কৰোতে তেওঁলোকক arrest কৰা হৈছে সেই political prisoners সকলক release কৰিবলৈ দাবী জনাইছিল except postal reservation bills ঠিক আছে okay so etu okay so ডাক সংৰক্ষণ বিল গ্ৰহণ কৰিবলৈ কৈছে and etu specific to এখিনিত আহিব ঠিক আছে specific bourgeois demand ঠিক আছে specific bourgeois demand কি আছিল reduce rupee sterling exchange ratio so মই economic impact of british rule in india যেতিয়া আপোনালোকৰ পঢ়াইছিলো মই তেতিয়া আপোনালোকক কৈছিলো যে যেটো পাউন্ড আৰু বা ভাৰতৰ রুপিজৰ যেটো exchange ratio আছিল হেতু এনেকুৱাকে ৰাখা হৈছিল যে যত ভাৰতীয় লোকসকলৰ লোকসান বেছি হয় বা লাভ খুব বেছি কম হয় আৰু সেই ক্ষেত্ৰত এগৰাকী ব্ৰিটিছ বা এগৰাকী ইউৰোপিয়ানৰ লাভ বহুত বেছি হয় যাতে ঠিক আছে সো সেই যেটো রুপি স্টার্লিং এক্সচেঞ্জ রেশিও আছিল হেতু হ্ৰাস কৰিবলৈ কোৱা হৈছিল ইন্ট্ৰোডিউস টেক্সটাইল প্ৰটেকশন সো টেক্সটাইল প্ৰটেকশন কিয় কৰিবলৈ কৈছিলে কাৰণ আমি পঢ়িছো যে 80% ট্যাৰিফ লগাই দিয়া হৈছিল ৰাইট 80% ট্যাৰিফ লগোৱা হৈছিল ভাৰতীয় বস্ত্ৰ শিল্পৰ ওপৰত সো যেতিয়া ট্যাৰিফ লগাই দিব বস্তুৰ দাম বাঢ়ি যাব সো ইয়ে কি হয় মাৰ্কেট লাহে লাহে লুজ কৰিছিল নাইকিয়া হৈছিল মাৰ্কেট ৰাইট সো এই কাৰণে এতিয়া টেক্সটাইল প্ৰটেকশন কৰিব কৈছে যাতে যিসমূহ বস্তু ইম্পোৰ্ট কৰিছে ইম্পোৰ্টেড গুডছ সমূহৰ ওপৰত ট্যাৰিফ লগাব কৈছিল যাতে ডমেষ্টিক প্ৰডাকশন বাঢ়ি যায় okay reserve coastal shipping for indians ঠিক আছে ভাৰতীয় সকলৰ বাবে উপকূলীয় জাহাজ পৰিবহন সংৰক্ষিত কৰিবলৈ কৈছে যত কেবল আৰু কেবল ব্ৰিটিছৰ হে অধিকাৰ আছিল বা ইউৰোপিয়ান এগৰাকীৰ অধিকাৰ আছিল কোষ্টেল শিপিংত হেতু এতিয়া নাইকিয়া কৰি ভাৰতীয়কো আগভাগ লবলৈ অধিকাৰ দিবলৈ দিছে ঠিক আছে specific peasant demands কি আছিল reduce land revenue by 50% ঠিক আছে সো land revenue 50% লৈ হ্ৰাস কৰিবলৈ কৈছিল and abolish salt tax and government salt monopoly এটা সক salt tax আছিল নিমখৰ ওপৰত কৰ লগোৱা হৈছিল আৰু ব্ৰিটিছ চৰকাৰৰ মনোপলি আছিল salt নিৰ্মাণত ঠিক আছে যে এগৰাকী ভাৰতীয় ব্যক্তিয়ে নিজাববীয়াকৈ কোনো কাৰণত salt তেওঁলোকে প্ৰডিউস কৰিব পৰা নাছিল and তেওঁলোকে নিজাববীয়াকৈ বিক্ৰীও কৰিব পৰা নাছিল for their own consumption তেওঁলোকে salt produce কৰিব পৰা নাছিলে okay so হেতু কি কৰিবলৈ কৈছে abolish কৰিবলৈ কৈছে so these are the 11 specific demands যেটো মহাত্মা গান্ধীয়ে ভাইসৰয় লৰ্ড ইৰউইনৰ আগত দাঙি ধৰিছিল okay by February 1930 মই আপোনালোকক কি কৈছো যে 31st January last date দিছিলে ঠিক আছে 31st January 1930 হেতু last date দিছিলে মহাত্মা গান্ধীয়ে যে এই সময়ছোৱাৰ ভিতৰত accept কৰিব লাগিব নহলে reject কৰিলে আমি কি কৰিম civil disobedience movement start কৰিম ঠিক আছে so February 1930s লৈকে যেহেতু কোনো ধৰণৰ পজিটিভ ৰেসপন্স একো পোৱা নাই ঠিক আছে so Congress working committee এতিয়া কয় মহাত্মা গান্ধীক যে এতিয়া যেহেতু
31st January পাৰ হৈ গ'ল ফেব্ৰুৱাৰী সোমাল সো এটা ফেব্ৰুৱাৰী মাহত যেতিয়া লৰ্ড ইৰউইন বা ব্ৰিটিছ চৰকাৰৰ পৰা কোনো ধৰণৰ একো আমি পজিটিভ ৰেসপন্স পোৱা নাই গতিকে এতিয়া মহাত্মা গান্ধী কংগ্ৰেছ ওয়াৰ্কিং কমিটিয়ে ক'লে যে এতিয়া আপুনি নিজৰ ইচ্ছা মতে এটুকুৰা জায়গা বাছি লওক আৰু নিজৰ ইচ্ছা মতে এটা টাইম বাছি লওক আৰু সেই সময়ছোৱাতে আপুনি নিজৰ ববিয়াকৈ নিজৰ ইচ্ছা মতে এটা প্লেস এন্ড টাইম ঠিক কৰি এটা সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট আৰম্ভ কৰক বুলি পেলাই কৈছিলে ঠিক আছে So এতিয়া দাণ্ডি মাৰ্চ ঠিক আছে 12 মাৰ্চৰ পৰা আৰম্ভ হৈছিল সাবৰমতী আশ্ৰমৰ পৰা 6 এপ্ৰিল 1930 লৈকে এই যাত্ৰা হৈছিল 240 মাইল মাৰ্চ okay from Sabarmati ashram to Dandi on reaching the coast কোট পাইছিলে গৈ দাণ্ডি যেতিয়া পাইছিল 6 এপ্ৰিল 1930 তেতিয়া গান্ধী broke the salt law by making salt from sea water so তেওঁ কি কৰে salt এটা অলপমান salt তেওঁ লয় হাতত মুঠি এটা মুঠি salt তেওঁ লৈ পেলাই তেওঁ salt যি law আছিলে হেতু তেওঁ কি কৰে break কৰে and তেওঁ formally বা officially তেওঁ civil disobedience movement আৰম্ভ কৰে and মহাত্মা গান্ধীয়ে জনসাধাৰণক এইখাৰ কথা কৈছিল যে প্ৰয়োজন সাপেক্ষে যত যি ট্যাক্সৰ কৰ আছে সৰি ট্যাক্স দিয়া যি আছে বা যিমান বিলাক rules and regulations আছে সেই সকলো বিলাক actually violate কৰিবলৈ কৈছিল ঠিক আছে যতে পাৰে যেনেকে পাৰে তেনেকৈ কৰিব দিছিল যেনেকে কৰবা যদি পাৰে ফৰেষ্ট ল ব্ৰেক কৰিব কৈছিল কৰবাত তেওঁলোকে চকিদাৰী ট্যাক্স দিয়া বন্ধ কৰিছিল ঠিক আছে নন পেমেন্ট অফ ট্যাক্স কৰিব কৈছিল যদিহে তেওঁলোক সক্ষম হয় বা গুটেই এটা এৰিয়াৰ লোকে মিলি পেলাই কি কৰিব লাগে ট্যাক্স নিদু বুলি পেলাই তেওঁলোকে প্ৰণ লব লাগে বুলি কৈছিল ঠিক আছে ওকে alright So salt was chosen because it affected every Indian regardless of class, religion or reason. A master stroke of political symbolism. It is how nimok সকলোকে প্ৰয়োজন এতিয়া কোনোবা ধনী বুলি তেও নিমখ না খায় নেকি ডেফিনেটলি খায় কোনোবা দুখিয়া বুলি তেও নিমখ না লাগিব নেকি নিমখ নোহোৱাকে তেও খাব নেকি নে কোনোবা সাউথৰ হয় গটিকে তেও নিমখ না খাব কোনোবা ইষ্টৰ হয় কাৰণে তেও নিমখ খায় হেনেকুৱাটো নহয় সল্ট সবকে প্ৰয়োজন হয় ৰাইট সল্ট সবকে প্ৰয়োজন হয় কোনোবাই চিকেন খাওক কোনোবাই একে কমপ্লিট কোনোবা ভেজিটেৰিয়ান হওক সকলোকে কিহৰ প্ৰয়োজন আছিল সল্টৰ প্ৰয়োজন আছিল সো সল্টৰ যেহেতু এভৰি স্ফেয়াৰ বা সকলো ধৰণৰ মানুহক কোনোবা বেলেগ ধৰ্মৰ হওক এতিয়া মুছলমান এগৰাকী সল্ট নাখাব নেকি কিয় নাখাব ৰাইট ঠিক তেনেকে এগৰাকী হিন্দুৱে নাখাব নেকি সবে খাব সবকে সল্টৰ প্ৰয়োজন আছিল ওকে সো এটো কাৰণে সল্টক চুজ কৰা হল বিকজ ইট এফেক্টেড এভৰি ইণ্ডিয়ান ঠিক আছে প্ৰতি গৰাকী ভাৰতীয়কে এফেক্ট কৰিছিল সল্টে কাৰণ সকলোকে নিমখৰ প্ৰয়োজন আছিল সো এটা কমন গ্ৰাউণ্ড আছিল যেহেতু সেই কাৰণে সল্টক একচুয়ালি সেন্টাৰ অফ দি সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট বা ল ভায়োলেট কৰাত সল্টক একচুয়ালি কেন্দ্ৰত ৰাখা হৈছিল ঠিক আছে spread Salt law violations across India, example, illegal salt manufacture, boycott of foreign clothes and liquor, non-payment of taxes, example, no tax campaign in Gujarat and Bardoli type areas, and no rent campaigns by peasants in UP. And ইয়াৰ লগতে এটা আছে no chokidari tax, ঠিক আছে? Now what is chokidari tax? চকিদাৰ মানে গমে পালে চকিদাৰ ঠিক আছে যে এখন গাঁৱৰ প্ৰটেকচনৰ কাৰণে কিছুমান মানে পাৰ্সনক এমপ্লয় বা ডিপ্লয় কৰি ৰাখিছিলে ব্ৰিটিছ বিষয়া সকলে সো সেই সকল কি হয় চকিদাৰ সো সেই চকিদাৰী সেই সকলক মেইনটেইন কৰিবৰ কাৰণে এটা ট্যাক্স পে কৰিব লগা হৈছিলে সেই গাঁৱৰ লোক সকলে সো যত সেই চকিদাৰ সকল আছিল তাত সেই চকিদাৰী ট্যাক্স দিয়া বন্ধ কৰিছিলে ঠিক আছে ধাৰাসানা সত্যাগ্ৰহ ধাৰাসানা মেইনলি এটা সল্ট ফ্যাক্টৰি হয় ঠিক আছে গুজৰাটৰ ধাৰাসানা এটা সল্ট ফ্যাক্টৰি হয় এন্ড মহাত্মা গান্ধীয়ে একচুয়ালি ডিসিজন লৈছিলে বা তেওঁ লৰ্ড ইৰউইন বা গভৰ্ণমেন্টক তেওঁ আগতীয়াকৈ জনাইছিল যে তেওঁ ধাৰাসানা যি সল্ট ফ্যাক্টৰি আছে তাত তেওঁ ৰেড কৰিব বুলি সো তেওঁ ৰেড কৰিব নপৰা মানে নোপোৱা আগতে ব্ৰিটিছ চৰকাৰে মহাত্মা গান্ধীক এৰেষ্ট কৰি লৈছিল সো যেতিয়া মহাত্মা গান্ধীক এৰেষ্ট কৰিলে সো সেই কাৰণে কি হয় সৰোজনী নাইডুৱে কি কৰে ধাৰাসানা সত্যাগ্ৰহ তেওঁ নেতৃত্ব দিয়ে ঠিক আছে সৰোজনী নাইডু led an unarmed march on the Dharasana salt walk ঠিক আছে সৰোজনী নাইডুৰ লগত মানিলালু আছিলে brutal police lathi charge widely reported internationally American journalists Webb Miller's account had global impact
ঠিক আছে সো ইন্টাৰনেশনালিও কি হয় এটো মেইনলি একচুয়ালি ৰিপোৰ্ট কৰা হৈছিলে ধাৰাসনা সত্যাগ্ৰহ ওকে সো ইয়াত মেইনলি লিডাৰ কোন আছিলে সৰোজনী নাইডু এটা চাওক সৰোজনী নাইডু মই হাইলাইট কৰা কাৰণ কি আছে যে আপোনালোকক কেতিয়াবা উইমেন কন্ট্ৰিবিউটৰছৰ বিষয়ে সুধিব পাৰে ঠিক আছে বা উইমেন সকলৰ কন্ট্ৰিবিউশনছৰ বিষয়ে সুধিব পাৰে ফ্ৰীডম ষ্ট্ৰাগলত যেহেতু এটো স্পেসিফিক্যালি আমাৰ টপিক সমূহত ইনক্লুডেড আছে ঠিক আছে সো সেই কাৰণে উইমেনছৰ যদি কন্ট্ৰিবিউশনৰ বিষয়ে সুধে তেতিয়াহলে ডেফিনেটলি আপোনালোকে সৰোজনী নাইডুৰ নাম মেনশন কৰিব লাগিব যে তেওঁ কিহৰ নেতৃত্ব লৈছিল ধৰাসনা সত্যাগ্ৰহৰ তেওঁ নেতৃত্ব লৈছিল ঠিক আছে নেক্সট আহিলে নৰ্থ ৱেষ্ট ফ্ৰন্টিয়াৰ প্ৰভিন্সত আছিলে খান আব্দুল গফৰ খান যাক ফ্ৰন্টিয়াৰ গান্ধী বুলি কোৱা হয় তেওঁক হি অৰ্গানাইজড খুদাই খিদমত গাৰ্ডছ ৰেড শৰ্টছ মুভমেন্ট বুলি কোৱা হয় a notable example of Pashtun Muslim participation in a non-violent movement countering the narrative that only Hindus supported the civil disobedience movement. So এটা narrative set হৈছিলে কি যে কেৱল হিন্দু সকলেহে civil disobedience movement participate কৰিছে but এই যে নৰ্থ ৱেষ্টাৰ্ণ ফ্ৰন্টিয়াৰ প্ৰভিন্সত যে খান আব্দুল গফৰ খানে মুভমেন্টৰ নেতৃত্ব দিলে ইয়ে কি কাউন্টাৰ কৰিলে যে অকল civil disobedience movementত কেৱল হিন্দুৱে participate কৰা নাই মুছলমান লোকেও participate কৰিছে ঠিক আছে নেক্সট আহিলে বেংগলত চিটাগং আৰ্মাৰী ৰেড হৈছিলে 1930s led by Surya Sen a parallel যাক Surya Senক actually master da বুলি কোৱা হয় ঠিক আছে Surya Senক master da বুলি কোৱা হয় because তেওঁ এগৰাকী টিচাৰ আছিলে a parallel revolutionary strand active alongside civil disobedience movement so bengalot chittagong arbari red hoisile 1930s ba surya sene netritto disile aru etu eta civil disobedience movement or parallelly eta revolutionary strand soli asil widespread participation of women for the first time on a mass scale picketing shops breaking salt law quoting arrest so ei homoy swat আমাৰ অসমৰ এগৰাকী মহিলায়ো পাৰ্টিসিপেট কৰিছিল তেওঁৰ নাম হৈছে চন্দ্ৰপ্ৰভা শইকীয়ানী ঠিক আছে তেওঁ আমাৰ অসমৰ যিবিলাক ট্ৰাইবেল এৰিয়া আছিল তাত তেওঁ কৈছিলে যে যদি পসিবল হয় তেতিয়া হলে তেওঁ কৈছিল ট্ৰাইবেল সকলক ফৰেষ্ট ল ব্ৰেক কৰিবৰ কাৰণে ঠিক আছে ফৰেষ্ট ল ব্ৰেক কৰিবৰ কাৰণে কৈছিল Next আহিলে গান্ধী এৰবিন পেক্ট এতিয়া চাওক এই সময়ছত দুটামান পইণ্ট আপোনালোকৰ মিসিং দেখিব ইয়াত যেনেকৈ ৰাউন্ড টেবল কনফাৰেন্সেস সমূহ মই ইয়াত ইনক্লুড কৰা নাই বিকজ ইয়াৰ বিষয় মই ম্যাৰাথন ক্লাছত কৰাই থৈছো বা আপোনালোকে এইখিনি বিষয় অলৰেডি পঢ়িছে যেটো মেজৰ ইভেন্ট একো হোৱা নাই ৰাউন্ড টেবল কনফাৰেন্সত লাগিলে হেকন ফাৰ্স্ট হক সেকেন্ড হক থাৰ্ড হক তেনেকুৱা মেজৰ একো আউটকাম নাছিল বিকজ ফাৰ্স্ট খনতটো ইফালে কংগ্ৰেছ প্ৰেজেন্টেই নাছিলে সেকেন্ড খনত কংগ্ৰেছ প্ৰেজেন্ট আছিলে বাট থাৰ্ড খনত প্ৰেজেন্ট নাছিলে বাট সেকেন্ড খনত কংগ্ৰেছৰ ৰিপ্ৰেজেন্টেটিভ বা সোল ৰিপ্ৰেজেন্টেটিভ হিচাপে মহাত্মা গান্ধী আছিল বা তথাপি একো তেনেকুৱা ধৰণৰ কোনো ৰিজাল্ট যেহেতু নোলাল সো ৰাউন্ড টেবল কনফাৰেন্সেস ইম্পৰ্টেন্ট নহয় ইমান ঠিক আছে সো হে কাৰণে ফাৰ্স্ট ৰাউন্ড টেবল কনফাৰেন্স গম পাই মহাত্মা গান্ধীয়ে পাৰ্টিসিপেট নকৰে ওকে যেটো 1930s ত হৈছিলে মহাত্মা গান্ধী না কংগ্ৰেছ কোনো পাৰ্টিসিপেট নকৰে হেন্স 1931 ত এই গান্ধী এৰবিন পেক্ট হৈছিলে আৰু এই যে ধৰিলক ৰাউন্ড টেবল কনফাৰেন্সৰ যেটো ধাৰণাও যে আহিছিলে হেতু মেইনলি সাইমন কমিশনৰ যে ৰিপৰ্ট আছিল 1930s ত যেটো পাবলিশ হৈছিলে তাত ৰাউন্ড টেবল কনফাৰেন্সৰ কথা উল্লেখ আছিল এটা ইম্পৰ্টেন্ট এটো হয় ৰাউন্ড টেবল কনফাৰেন্সৰ যেনেকৈ ধৰিলক প্ৰথমবাৰৰ বাবে ব্ৰিটিছ আৰু ইণ্ডিয়ানছক ইকুৱেল পজিশনত ৰাখা হৈছিল এখন টেবুলতে বহি ডিসিজন লবলৈ দিয়া হৈছিল বা তেওঁলোকক ডিসকাস কৰিবলৈ মাতা হৈছিল সো একচুয়ালি ইকুৱেলিটি কথা মানে দেখা পাও আমি এই ৰাউন্ড টেবল কনফাৰেন্সত বাট প্ৰথম খনত এবসেন্ট থাকে মহাত্মা গান্ধী আৰু কংগ্ৰেছ সো সেকেন্ড খনত মেইনলি পাৰ্টিসিপেট কৰে মহাত্মা গান্ধী কিন্তু সেই সেকেন্ড খনত পাৰ্টিসিপেট কৰাৰ আগত গান্ধী ইৰবিন পেক্ট হয় সো এই গান্ধী ইৰবিন পেক্টৰ পিছতহে মহাত্মা গান্ধী এগ্ৰি কৰে to participate in the second round table conference okay so the first phase of civil disobedience created sufficient pressure for negotiations between Gandhi and Viceroy Lord Irwin so jetia Viceroy Lord Irwin dekhe ba British sarkare dekhe je o ভাৰতত দেখোন পুৰা একদম জোৰ সৰসে কি হৈ আছে পুৰা সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট দেখোন হৈ আছে সকলে সবফালে চাৰিওফালে সল্ট ল ব্ৰেক কৰিছে ট্যাক্স নিদু বুলি কৈছে এফালে ফৰেষ্ট ল ব্ৰেক কৰিছে অলৰাইট সো হে কাৰণে এটা কি হল মহাত্মা গান্ধীক
লৰ্ড ইৰউইনে কয় যে ঠিক আছে ইহঁতৰ লগত এটা কি কৰা যায় এটা পেক্ট সাইন কৰা যাওক ঠিক আছে এইখিনি সময়তে ব্ৰিটিছ চৰকাৰে একচুয়ালি এটা ডিলেমাত ফসি গৈছিলে যে যেতিয়া ব্ৰিটিছ চৰকাৰে পানিশমেন্ট দিব বিচাৰে বা সাপ্ৰেছ কৰিব বিচাৰে এই সিভিল ডিসঅবিডিয়েন্স মুভমেন্টক তেতিয়া কংগ্ৰেছে কান্দিছিলে কি বুলি যে আমি পিসফুলি প্ৰটেষ্ট কৰিছো বাট ব্ৰিটিছ চৰকাৰে আমাক লাঠি চাৰ্জ কৰিছে আমাক এক্সপ্লইট কৰিছে বা আমাৰ ওপৰত কি কৰিছে অত্যাচাৰ কৰিছে But যেতিয়া ব্ৰিটিছ চৰকাৰে এইবিলাক কথা শুনি পেলাই যেতিয়া কোনো পদক্ষেপ হাতত লোৱা নাছিল বা লিটল প্ৰেছাৰ ক্ৰিয়েট কৰিছিলে ঠিক আছে লিটল তেওঁলোকে অলপ ধৰলক সাপ্ৰেছন কৰিবলৈ বিচাৰিছিলে বৰ বিশেষ তেওঁলোকে একো পদক্ষেপ লোৱা নাছিল বা ইমান হিউজ লাৰ্জ স্কেলত তেওঁলোকে ধৰলক মাৰধৰ কৰা নাছিল বা তেনেকুৱা একো কৰা নাছিল অত্যাচাৰ তেতিয়া আকৌ কংগ্ৰেছে ফুৰ্তি কৰিছিল যে ইয়ে আমি কি হৈছো আমি সাকসেসফুল হৈছো ঠিক আছে ব্ৰিটিছে আমাক লৈ ভয় খাইছে সো এনেকৈ যদি আমি আৰু মুভমেন্টটো আগবঢ়াই যাওঁ তেতিয়া হলে ডেফিনেটলি ব্ৰিটিছে আমাক কি দিব complete independence দিব সো এই সময়ছোৱাতে গান্ধী ইৰউইন পেক্ট সাইন কৰা হয় ঠিক আছে সো গান্ধী ইৰউইন পেক্ট সাইন কৰাৰ লগে লগে যেটো ফাৰ্স্ট সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ যেটো ফাৰ্স্ট ফেজ আছিল হেতু অলপমান স্থগিত ৰখা হৈছিল মনত ৰাখিব একদম কমপ্লিটলি উইথড্ৰ কৰি লোৱা হোৱা নাছিল ঠিক আছে আফটাৰ দিস সেকেন্ড ৰাউন্ড টেবল কনফাৰেন্স আকৌ পুনৰবাৰ সেকেন্ড ফেজ আৰম্ভ হৈছিল সো এটু কোৱা হয় মহাত্মা গান্ধীৰ S strategy ঠিক আছে যাৰ ফুল ফর্ম হৈছে struggle trust struggle ঠিক আছে বা এটো আমি ট্রিটি বুলিও কব পাৰো ঠিক আছে যে struggle প্ৰথমটো ফেজত তেওঁলোকে কি কৰিছে এটো ফাৰ্স্ট ফেজত তেওঁলোকে struggle কৰিছে বা তেওঁলোকে protest কৰিছে but then again তেওঁলোকে কি কৰিছে treaty sign কৰিছে completely withdraw কৰি লোৱাতকে এটোৱে বেছি বেষ্ট হয় কাৰণ মহাত্মা গান্ধী বুজি পাইছিল যে জনসাধাৰণে যেটো লেভেলত পাৰ্টিসিপেট কৰিছে বা যেটো উৎসাহেৰে পাৰ্টিসিপেট কৰিছে এটো লাহে লাহে এটা সময়ৰ পিছত কি হ'ব লাহে লাহে এটো মানে ঢিলা হৈ যাব ঠিক আছে জনসাধাৰণ এক্সস্টেড হ'ব তেওঁলোকেও লাহে লাহে পাৰ্টিসিপেট কৰিবলৈ বাদ দিব ঠিক আছে সো হেতু হোৱাৰ আগতে জনসাধাৰণ বিৰক্ত হৈ পৰাৰ আগতে যদি এটা ট্ৰিটি সাইন কৰো তেতিয়া হলে ব্ৰিটিছ চৰকাৰৰ আগতো আমাৰ কি থাকিব এটা ডিগনিটি মেইনটেইন হৈ থাকিব ঠিক আছে সো হেকাৰণে কি হয় স্ট্ৰাগল থ্ৰু স্ট্ৰাগল মেইনলি স্ট্ৰাগল থ্ৰু স্ট্ৰাগলে হয় ঠিক আছে স্ট্ৰাগল থ্ৰু স্ট্ৰাগল ট্ৰুথ মানে সন্ধি ঠিক আছে স্ট্ৰাগল থ্ৰু স্ট্ৰাগল ওকে যে স্ট্ৰাগল কৰিছে প্ৰথমবাৰ দেন এগেইন এটা সন্ধি স্বাক্ষৰ হৈছে তেওঁলোকৰ মাজত পিস ট্ৰিটি এটা স্বাক্ষৰ হৈছে বাট এগেইন যদি হেতু ফুলফিল হোৱা নাই দেন আকৌ কি কৰিছে নেক্সট ফেজৰ স্ট্ৰাগল আৰম্ভ কৰিছে ওকে সো গান্ধী ইৰউইন পেক্টৰ জৰিয়তে যেটো ফাৰ্স্ট ফেজ আছিলে সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ হেতু এতিয়া স্থগিত ৰখা হৈছিল ঠিক আছে okay now let's see main features of the Gandhi Irwin Pact Congress agreed to suspend civil disobedience movement Congress agree কৰে যে civil disobedience movement কি ৰখা হ'ব স্থগিত ৰখা হ'ব বা suspend কৰি দিয়া হ'ব Government agreed to release many political prisoners but yet মনত ৰাখিব যদিও many political prisoners বুলি আছে ইয়াত mainly এটা point include কৰিব লাগিব আপোনালোকে যে গভৰ্ণমেন্টে এগ্ৰি কৰে কিন্তু ৰিলিজ কৰিবলৈ কেৱল সেই সকল prisoners বা political prisoners যি সকল ভায়োলেন্সৰ লগত কনভিক্টেড নাছিলে বা জনে কোনো হিংসাত্মক পৰিস্থিতি একো সৃষ্টি কৰা নাছিলে বা কাকো মাৰধৰ কৰা নাছিলে তেওঁলোককহে ৰিলিজ কৰা হ'ব okay Gandhi agreed to participate in the second round table conference so Mahatma Gandhi কয় যে ঠিক আছে we will participate in the second round table conference ঠিক আছে এটা চাওক ইয়াত একচুয়ালি মহাত্মা গান্ধীয়ে কয় যে যেটো যে ভগত সিং ঠিক আছে Bhagat Singh, Sukhdev and Rajguru ঠিক আছে সো এওঁলোকক কৈছে এওঁলোকৰ যেটো একচুয়ালি ডেথ সেন্টেন্স দিয়া হৈছিল ঠিক আছে ভগত সিং সুখদেव এন্ড ৰাজগুৰুক দিয়া হৈছিল কি ডেথ সেন্টেন্স বাট মহাত্মা গান্ধীয়ে কৈছিল যে এওঁলোকক ডেথ সেন্টেন্স দিব নালাগে বাট ডেথ সেন্টেন্সটো কি কৰি দিব লাগে পাৰ্ডন কৰি দিব লাগে পাৰ্ডন কৰি লাইফ ইমপ্ৰিজনমেন্টলৈ কনভাৰ্ট কৰিব লাগে বুলি কৈছিল ঠিক আছে লাইফ ইমপ্ৰিজনমেন্টলৈ কনভাৰ্ট কৰিব লাগে বুলি কৈছিল বাট লৰ্ড ইৰউইনে হেতু মানি নলয় তেওঁলোকৰ যেটো লাইফ ইমপ্ৰিজনমেন্টৰ দাবী কৰিছিলে মহাত্মা গান্ধীয়ে হেতু মানি লোৱা নাছিল এন্ড আফটাৰ that 1931 ত ভগত সিং সুখদেव এন্ড ৰাজগুৰুক ফাইনালি ফাঁসি দিয়া হৈছিল 23rd মাৰ্চত ঠিক আছে 23rd মাৰ্চ 1931 ত তেওঁলোকক ফাঁসি দিয়া হৈছিল ঠিক আছে
So jitu actually unfortunate asile Mahatma Gandhi jodiu chesta korisile but teo successful nohol teo lokor death sentence of life imprisonment le convert korat so at the end eolok tiniu goraki ke 23rd March 1931 ot teo lokok phasi dia hoisil thik ase so etu je teo successful nohol Mahatma Gandhi so he karone Mahatma Gandhi jun phale jai jote jai tate teo kola potaka dekhua hoisil okay significance, it demonstrated Gandhi's strategy of combining mass pressure plus negotiations. ঠিক আছে এই যে মই কলো STS এটো ঠিক আছে limitations কি আছিল it did not secure major constitutional concessions from the British যে ব্ৰিটিছৰ পৰা কোনো ডাঙৰ সাংবিধানিক ৰেহাই লাভ কৰাত সফল হোৱা নাছিলে okay Next ahile Karachi Congress session 1931. So Karachi Congress session 1931 eto mainly days after Bhagat Singh Sukhdev and Rajguru jeta phasi dia hoisile tar pray 5 days or pisod onusthito kora hoisile Karachi Congress session. Okay, it adopted resolutions on fundamental rights. ঠিক আছে important হয় mainly Karachi Congress session of G fundamental rights or কথা কোৱা হৈছিল বা national economic planning or কথা কোৱা হৈছিল ইয়াৰকে কিছুমান বস্তু আমাৰ present day constitution add কৰা হৈছে ঠিক আছে যেনেকে fundamental rights or কি কথা কৈছিলে equality before law freedom of speech freedom of religion protection of minorities and universal adult franchise okay next ahile national economic program or kotha kole mainly kiyo kole national economic program because amar usor jetu financial kono dhoronor authority nasile ba financial power nasile but etu amar karone important asil je amiu ki koribo lage financially ami olopman amar usor authority thakibo lage titia he amar bharat ki hobo swadhin hobo paribo so he karone economic program or opor teoloke kisuman guruttopurno padokhep hatot lobole bisarisil jeneke teoloke jibika nirbahor babe upojogi mojurir kotha koisil thik ase living wage labor rights or kotha koise reduction of land revenue protection of indigenous industries state control of key industries ta mane state e control rakhibo jikomo major industries asil ba heavy industries boli jak kwa hoy thik ase so yar porot state e nijor control rakhibo and economic justice or kotha koise thik ase now what was the significance of Karachi Congress session The Karachi resolution gave social and economic content to the idea of Swaraj. Thus, Purna Swaraj is equal to political freedom. ঠিক আছে? So, Purna Swaraj ki hoy? Purna Swaraj political freedom and Karachi resolution mainly ki hobo political, social plus economic freedom. This shows that the national movement was increasingly concerned not only with who would rule India, but also with what kind of India would emerge after independence. Okay, so a Karachi Congress session amak etu dekhwale je Bharat Swadhin Bharatok kune shashon koribo hetu nohoy mainly je Bharat jetia swadhin hobo tar pisot Bharator poristiti kenekwa hobo ba Bharator situation kenekwa hobo yak actually dorhua hoisile ei Karachi Congress session or dwara ঠিক আছে so major points kini he moi include korisu all right so next ahile amar Pune Pact 1932 so important hoy etia saw yar agot etia jehetu Bhagat Singh or kotha moi kolu so apnaloke eta short note banai rakhibo pare je Bhagat Singh e ki koisile socialism ok loi pelai ঠিক আছে Bhagat Singh or freedom ok loi pelai ideas ki asil yar upor apnaloke eta short note nije banai rakhibo ঠিক আছে যেনেকে ভগত সিংহে কৈছিল যে অকল পলিটিক্যাল ফ্রিডম পুৱাই যথেষ্ট নহয় বা ব্ৰিটিছৰ পৰা বা ফৰেইন ৰুলৰ পৰা অকল ফ্রিডম পুৱাই যথেষ্ট নহয় যেতিয়ালৈকে এখন সমাজত ধনীয়ে দুখীয়াক যেতিয়ালৈকে এক্সপ্লইট কৰি থাকিব বা সমাজৰ উচ্চ শ্ৰেণীৰ লোকে নিম্ন বৰ্ণৰ লোকক যেতিয়ালৈকে এক্সপ্লইট কৰিব তেতিয়ালৈকে এই যেটো আমাৰ স্ট্ৰাগল আমি যি এতিয়া প্ৰটেষ্ট কৰিছো বা আমি যি সংগ্ৰাম কৰিছো এই সংগ্ৰাম কন্টিনিউয়াসলি চলি থাকিব বুলি কৈছিল ঠিক আছে আৰু ভগত সিংহে কৈছিল যে সংগ্ৰাম সদায় কেৱল মানুহৰ বাবে আৰু মানুহৰ দ্বাৰা বা ওকে সৰি ওকে কিবা এটা আহি গৈছিলে সৰি সো তেওঁ কৈছিলে যে
সংগ্ৰাম কেৱল কি হ'ব লাগে জনসাধাৰণৰ কাৰণে আৰু জনসাধাৰণৰ দ্বাৰা সংগ্ৰাম হোৱা উচিত সো ভগত সিংৰ এই যে সংগ্ৰামক লৈ পেলাই বা স্বাধীনতাক লৈ পেলাই তেওঁৰ যি আইডিয়াজ আছিলে এই সমূহৰ বিষয়ে আপোনালোকে এটা শৰ্ট নোট লিখি ৰাখিব পাৰে এজ আজিলৈকে কেতিয়াও ভগত সিংৰ বিষয়ে অহা নাই বা ভগত সিং ভাৰ্চেছ মহাত্মা গান্ধী আজিলৈকে অহা নাই ওকে সো কেতিয়াবা আপোনালোকক আহি যাব পাৰে চাওক এতিয়ালৈকে ৰবীন্দ্ৰনাথ টেগোৰৰ কথা সুধিলে গান্ধী ভাৰ্চেছ ৰবীন্দ্ৰনাথ টেগোৰ গান্ধী ভাৰ্চেছ সুভাষ চন্দ্ৰ বোস গান্ধী ভাৰ্চেছ জৱাহৰলাল নেহেৰু অহা নাই গান্ধী ভাৰ্চেছ কোন আহিছিলে yes বি.আৰ. আম্বেদকাৰ আহিছিলে ঠিক আছে সো এইকেইটা আহি গৈছে সো এতিয়ালৈকে অহা নাই মহাত্মা গান্ধী ভাৰ্চেছ বোস এটা সৰি মহাত্মা গান্ধী ভাৰ্চেছ ভগত সিং বা সিমিলাৰিটিজ বিটুইন মহাত্মা গান্ধী এণ্ড ভগত সিং বা তেওঁলোকৰ আইডিঅলজিকেল ডিফাৰেন্সেছ সমূহ কি আছিলে ইয়াৰ ওপৰতো কুৱেশ্যন আহিব পাৰে সো সেইকাৰণে ভগত সিংৰ বিষয়ে অকণমান আপোনালোকে জাষ্ট নোটছ বনাই ৰাখিব প্লাছ জৱাহৰলাল নেহেৰুৰ বিষয়েও আপোনালোকে এই মহাত্মা গান্ধী ভাৰ্চেছ জৱাহৰলাল নেহেৰুৰ ওপৰতো আপোনালোকে এটা সৰু নোটছ প্ৰিপেয়াৰ কৰি ৰাখিব পাৰে মেইনলি মহাত্মা গান্ধীৰ বিষয়টো আপোনালোকে সকলোৱে জানে ময়ো ক্লাছত গোটেইখিনি এড কৰি দিছো এইটো আপোনালোকে জাষ্ট জৱাহৰলাল নেহেৰুৰ ওপৰত তেওঁৰ আইডিয়াছ সমূহৰ ওপৰত জাষ্ট শৰ্ট এটা নোটছ বনাই ৰাখিলে হৈ গ'ল যে দেয়াৰ ভিউজ অন এডুকেশ্যন ফ্ৰীডম দেন কাষ্ট ইয়াৰ ওপৰত যি আপোনালোকে পায় সেইটোৰ ওপৰত অকণমান জাষ্ট শৰ্ট এটা দুটা নোটছ লিখি ৰাখিব পাৰে ঠিক আছে ওকে নেক্সট আহিলে পুনা পেক 1932 এতিয়া চাওক পুনা পেক 1932 পঢ়াৰ আগতে আমি এটা একচুয়ালি মেইনলি পঢ়িব লাগে যে গান্ধীজীৰ থটস অন কাষ্ট সো এইটোৰ মই ফাউণ্ডেশ্যন ক্লাছত মই কৰাই দিছো ঠিক আছে যে গান্ধীজীৰ ভিউজ অন কাষ্ট কি হয় তেওঁ কি কৰিছিলে কি নাই কৰা ইয়াৰ বিষয়ে মই আপোনালোকৰ ফাউণ্ডেশ্যন বেটছত উইথ নোটছ মই কৰাই দিছো বাট মই এইটো যি ইউটিউবৰ সেশন যি চলি আছে ইয়াতো মই লাষ্ট এটা বা দুটা ক্লাছৰ আগত মই কৈছিলো যে মহাত্মা গান্ধীৰ ভিউজ কি হয় কাষ্টৰ ওপৰত যে তেওঁ কাষ্ট সিস্টেমক তেওঁ একচুয়ালি কনডেমড কৰা নাছিলে তেওঁ মেইনলি যেটো আনটাচেবিলিটি আছিলে তাক তেওঁ সিনফুল বুলি পেলাই গণ্য কৰিছিল সো হেতুৰ বিষয়ে মই আপোনালোকক মুখেৰে কৈ দিছো ক্লাছত সো হেতু যদি যি সকলৰ ওচৰত নোটছ নাই মই আশা কৰো আপোনালোকে হেতুৰ ওপৰত এটা সৰু নোটছ ৰেডি কৰি ল'ব ঠিক আছে সো নাও এতিয়া চাও যে পুনা পেক 1932 কিয় সাইন কৰা হৈছিল মেইনলি ইয়াৰ ব্যাকগ্ৰাউণ্ডটো কি হয় যদি আমি চাও যে ব্যাকগ্ৰাউণ্ড কি হয় পুনা পেক সাইন কৰাৰ মেইনলি কমিউনেল এৱাৰ্ড ওকে ইয়াত লিখাই আছে যে কমিউনেল এৱাৰ্ড 1932 ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ ৰামজে মেকডনাল্ডে যেতিয়া ইন্ট্ৰোডিউস কৰিছিল সো কমিউনেল এৱাৰ্ড কি হয় যে ডিপ্ৰেস ক্লাস বা যিসকল দলিত সম্প্ৰদায়ৰ লোক আছিল যাক আমি এতিয়া শিডিউল কাষ্ট বুলি কওঁ সো তেওঁলোকলৈও সেপাৰেট ইলেক্টৰেট তেওঁলোকক দিয়ে এক্সটেন্ড কৰা হৈছিল তেওঁলোকলৈ যাৰ ফলত হিন্দু কমিউনিটিৰ মাজতে আকৌ এটা স্প্লিট হৈছিল ঠিক আছে ডিভিজন হৈছিল এটা সাপোজ যে মুছলমানক সেপাৰেট ইলেক্টৰেট দিছে সো দ্যাট ওয়াজ আ ডিফারেন্ট কমিউনিটি রাইট দেন এফালে হিন্দুক যদি সেপাৰেট ইলেক্টৰেট হিন্দুৰ এফালে আছে বা বেলেগ শিখক দিছে বা তেওঁলোকৰ ৰিলিজন কমপ্লিটলি বেলেগ হয় বাট যেতিয়া ডিপ্ৰেস ক্লাছক দিয়া হৈছিল এই সেপাৰেট ইলেক্টৰেট ইয়ে কি কৰে যে হিন্দু সমাজৰ মাজতে বিভাগ মানে একচুয়ালি ভাগ বতৰা কৰিবলৈ চেষ্টা কৰা হৈছিল যেটা ডিপ্ৰেস ক্লাছক ইলেক্টৰেট দিয়া হৈছিল কমিউনেল ইলেক্টৰেট দিয়া হৈছিল ওকে বা সেপাৰেট ইলেক্টৰেট দিয়া হৈছিল ঠিক আছে সো লেটস সি এই যে দিয়া হৈছিল সেপাৰেট ইলেক্টৰেট ইয়াক মেইনলি বি.আৰ. আম্বেদকাৰৰ ফুল সাপোৰ্ট আছিল ঠিক আছে কমিউনেল এৱাৰ্ডক লৈ বি.আৰ. আম্বেদকাৰৰ ফুল সাপোৰ্ট আছিল এজ বি.আৰ. আম্বেদকাৰ থট দ্যাট যদি হে ডিপ্ৰেস ক্লাছৰ সেপাৰেট ইলেক্টৰেট থাকে তেতিয়া হলে তেওঁলোকেও সমান ধৰলক ৰিপ্ৰেজেন্টেশন পাব ব্ৰিটিছৰ দ্বাৰা তেওঁলোকৰ নিডছ সমূহ ফুলফিল কৰিব পৰা যাব ওকে সো বি.আৰ. আম্বেদকাৰে যথেষ্ট সাপোৰ্ট কৰিছিল কিন্তু মহাত্মা গান্ধীয়ে ইয়াক সাপোৰ্ট কৰা নাছিলে মহাত্মা গান্ধী তেতিয়া ইয়াৰাবাদা জেইলত আছিল যেতিয়া তেওঁ 1930s সিভিল ডিসঅবিডিয়েন্স মুভমেন্টৰ কাৰণে মে 4th of May তেওঁ এৰেষ্ট কৰা হৈছিল তাৰ পিছত তেওঁ ইয়াৰাবাদা জেইলত আছিল সো তেওঁ জেইলতে ফাৰ্স্ট আনটু ডেথ আৰম্ভ কৰিছিল যেতিয়া কমিউনেল এৱাৰ্ড দিয়া হৈছিল বিকজ গান্ধীয়ে কৈছিল যে যদি ডিপ্ৰেস ক্লাছক সেপাৰেট ইলেক্টৰেট দিয়া হয় তেতিয়া হলে যেটো আমাৰ সমাজত এটা আনটাচেবিলিটি বা অস্পৃশ্যতাৰ যি ধাৰণা আছে হেতু কেতিয়াও ৰিমুভ নহবই ওকে কাৰণ তেওঁলোকও এটা বেলেগ কমিউনিটি হ'ব তেওঁলোকও বেলেগ হৈ যাব সো তেওঁলোকৰ এগেইনষ্টত আমি যি একচুয়ালি চলাই আছিল তেওঁলোক আনটাচেবিলিটি এন্টি আনটাচেবিলিটি কেম্পেইন হেবিলাকো কি হ'ব নাইকিয়া হৈ যাব যাৰ ফলত যুগ যুগান্তৰ ধৰি আনটাচেবিলিটি ভাৰতীয় সমাজত প্ৰিভিলেন্ট থাকিব ওকে আৰু যেতিয়া হিন্দু সকলৰ মাজতে ডিভাইড কৰিবলৈ চেষ্টা কৰা হৈছে ইয়ে এটা কথাটো মুছলমান আৰু হিন্দুৰ মাজত ইউনিটি লাহে লাহে নাইকিয়াই হৈছিল বিকজ এই সময়ছোৱাত সেপাৰেট এখন নেশনৰ ডিমান্ড যথেষ্ট পৰিমাণে কৰি থকা হৈছিল ঠিক আছে
So বাকি ইণ্ডিয়ান লোকৰ মাজতো একচুৱেলি ডিভিজন আনিছিলে ঠিক আছে ডিভাইড কৰিছিলে ডিভাইড এণ্ড ৰুল কৰিয়ে আছিলে চ' হিন্দু সমাজকো যেতিয়া ডিভাইড কৰিলে ইয়ে মহাত্মা গান্ধীক চিন্তিত কৰি তুলিছিল আৰু তেওঁ ফাৰ্ষ্ট আনটু ডেথ আৰম্ভ কৰিছিলে ইয়াৰাবাদা জেলত চ' ইয়াৰ পিছতে ডক্টৰ বি আৰ আম্বেদকাৰ এণ্ড মহাত্মা গান্ধীৰ মাজত পুনা পেক্ট স্বাক্ষৰ কৰা হয় এতিয়া মহাত্মা গান্ধী যিহেতু জেলত আছিলে সেইকাৰণে তেওঁৰ দ্বাৰা তেওঁ নিজেই ইন হেণ্ড একচুৱেলি চিগনেচাৰ কৰা নাছিলে চাইন কৰা নাছিলে তেওঁৰ বিহাফত মদন মোহন মালভিয়াই চাইন কৰিছিলে পুনা পেক্ট okay on behalf of Mahatma Gandhi and on behalf of the depressed class Dr. B.R. Ambedkar Pune Pact sign korisil thik ase so the Pune Pact emerged from the conflict over political representation of the depressed class thik ase background ki hoy moi already kolu thik ase Ambedkar position ki asil je Ambedkar supported separate electorates because he believed that oppressed communities needed independent political representation thik ase so according to B.R. Ambedkar teo kyo support korisel separate electorate because teo biswas korisil etu je oppressed community eta independent political representation by independent eta political identity proyojon ase thik ase Gandhi's position ki asil Gandhi opposed separate electorates for the depressed classes because he feared that it would divide Hindu society permanently Hindu society ki koribo permanently divide koribo weaken social unity so bharator samajot ji eta samajik oikko asile hetu naikia koribo boli koisil and fragment the national movement rashtriya andolonok ki koribo khondito koribo Gandhi began a fast unto death in Yarabada jail. This led to negotiations between Gandhi's supporters and Ambedkar resulting in the Pune Pact 1932. It is how ekhini basically facts hoy. So factor amak proyojon nai mains hot. Mains amar ki hoy analytical hoy. So facts or amar iman proyojon nai. ঠিক আছে সো মেইন ফিচার্স অফ পুনা পেক্ট কি হয় সো এইটো আমি সোৱাটো অকমান ইম্পৰ্টেন্ট হয় অকল ফ্যাক্ট পঢ়ি থাকিলে নহব ফ্যাক্ট মেইনলি প্ৰিলিমছৰ বাবে প্ৰয়োজন মেইনছৰ বাবে আমাৰ critical thinking or provision ঠিক আছে so চাও আহক কি হয় main features of Pune Pact so the pact replaced separate electorates with joint electorates but provided reserved seats for the depressed classes ঠিক আছে so কি হয় যে এই Pune Pact mainly যি separate electorate asile সেই idea to actually reject কৰে and joint electorate কথা কয় লগতে যি ডিপ্ৰেছড ক্লাছ আছিল তেওঁলোকৰ বাবে সিটস ৰিজাৰ্ভৰ কথা কৈছিল ঠিক আছে ৰিজাৰ্ভেশন দিব তাৰ মানে কি প্ৰভিজনস কি আছিল সেপাৰেট ইলেক্টৰেটস were abandoned reserved seats were provided for the depressed classes in provincial legislatures আৰু এটো বহুত বেছি বঢ়াই দিয়া হৈছিল একচুয়ালি এটা সময়ত 74 আছিল যেটো একচুয়ালি 147 নে 100 সামথিং কৰি দিছিল মোৰ এক্সাক্ট যেটো নম্বৰ হয় মই হেতু পাহৰি গৈছো বাট হেতু আপোনালোকৰ জানাটো ইম্পৰ্টেন্ট নহয় The number of reserved seats was increased compared with the communal award. ঠিক আছে so আসনৰ সংখ্যা বৃদ্ধি কৰি দিয়া হল members of the depressed classes would be elected through joint electorates তাৰ মানে হিন্দু সকলৰ যে joint electorates তাৰ জৰিয়তে তেওঁলোকক elect কৰা হ'ব Provisions were made for representation in central legislature ঠিক আছে কেন্দ্ৰীয় বিধান সভাত প্ৰতিনিধিত্বৰ বাবে ব্যৱস্থা কৰা হৈছিল and measures relating to education and social advancement were also emphasized ঠিক আছে যে measures কিহৰ লগত related education and social advancement ৰ লগত related এই সমূহৰ ওপৰত কি কৰা হয় গুৰুত্ব আৰোপ কৰা হৈছিল ঠিক আছে significance of Pune Pact কি হয় political representation mainly eta depressed class e ki paisile political representation paisile joint electorate maintain hoisile thik ase Gandhi Ambedkar debate so it highlighted two different approaches to social justice thik ase so Gandhi Ambedkar eta debate dekha poa jay thik ase duta approaches ami social justice ok loi dekha pao Gandhi e koisil social unity plus moral reform Ambedkar e koisil political safeguards plus representation so এওঁলোকৰ বিষয় আহি গৈছে ঠিক আছে এওঁলোকৰ ডিফাৰেন্সেস অন কাষ্ট সিস্টেমক লৈ পেলা আহি গৈছে ঠিক আছে সো এটো আপোনালোকে এটা ধুনিয়া ইন্ট্ৰো দেন বডি আৰু কনক্লুজন এটা সুন্দৰ কনক্লুজন দি এটা 150 to 200 words ভিতৰত answer লিখি ৰাখিব
ঠিক আছে যাতে ডাইৰেক্টলি আপোনালোকে সেইটো মুখস্থ কৰি যদি এক্সামত আহে লিখিব পাৰে Beginning of a larger debate, the pact showed that the national movement had to address not only British colonialism but also internal social inequalities. So, ye ki amak realize korai je okol Britishor pora freedom puai jothesto nohoy logote amak ki lagibo social inequality ji ase bharatot hetu naikia koribo lagibo thik ase Okay. Next ahile elections 1937. It is how directly moi jump korisu election ole. Etia bhaibo pare je 1932 are puna back tor pisot to aru bahut hoisile Government of India Act pohua nai muk. Thik ase but Government of India Act or bikhoye moi ji constitutional and administrative development asile tate moi Government of India Act 1935 or bikhoye moi porhaisu. Thik ase aru third round table conference or bikhoye moi marathon class of মই কৈ দিছো ঠিক আছে মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰীৰ 5.5 ঘণ্টাৰ এটা মেৰাথন ক্লাছ আছে তাতে আপোনালোকে চাই ল'ব পাৰিব থাৰ্ড ৰাউণ্ড টেবল কনফাৰেন্সো ঠিক আছে মেইনলি থাৰ্ড ৰাউণ্ড টেবল কনফাৰেন্সত তেনেকুৱা একো হোৱা নাছিলে যিহেতু ধৰিলক second round table conference or bor bikhe eku fruit mane ami eku result napalo thik ase eku result napalo so third jikhon round table conference asile tato congress absent thake aru congress or lokhokole mainly civil disobedience movement or second phase arambho korisil thik ase so third round table conference jihetu kuno present nohol congress present nasile so etia dangor political decision to lobo nware bar upay nai lobo lagibo so british bikhoya hokole nije mili teoloke eta white paper ot kisuman recommendations teoloke publish korisil he recommendations ji homu teoloke white paper ot publish korisil he homu teoloke british parliament ot debate korisil open teoloke debate rakisile debate korisil and debate korar pisot teoloke eta joint committee eta গঠন কৰিছিল ঠিক আছে জয়েন্ট সিলেক্ট কমিটি এটা গঠন কৰিছিল আৰু সেই কমিটিয়ে এই হোৱাইট পেপাৰৰ যিসমূহ ৰিকমেন্ডেশনস আছিল ইয়াকে লৈ পেলাই তেওঁলোকে এটা ড্ৰাফট প্ৰস্তুত কৰিছিল ঠিক আছে এটা ড্ৰাফট তেওঁলোকে প্ৰস্তুত কৰিছিল আৰু সেই ড্ৰাফটৱে আমি পিছলে গম পাও যে এখনে কি হয় ৰিফৰ্ম এক্ট হয় মেইনলি গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 So Government of India Act 1935 or main features somo moi porhai thoisu but moi thulmul ke koi diu je jetu province ot 1919 or act or joriote dair ki dia hoisile he dair ki abolish kori pelai province homohok dia hoy provincial autonomy aru center ot dair ki rakha hoy mainly bicameral legislatures thik ase so provincial autonomy dia hoy then province homohok etu odhikar die je teoloke etiar pra directly british crown or under ot thakibo ঠিক আছে ব্রিটিশ ক্রাউনৰ পৰা তেওঁলোকে যদি বিচাৰে তেওঁলোকে নিজৰ মানে সিকিউৰিটি লৈ পেলাই তেওঁলোকে ধৰিলক বড় কৰিব পাৰিব মানি ঠিক আছে So Government of India Act okay so Government of India Act 1935 important হয় মই ইয়াৰ বিষয়ে পঢ়াই দিছো because ইয়াৰ বিষয়ে এবাৰ মেইনছত কোৱেশ্চন আহি গৈছে ঠিক আছে so 1935 ৰ যিখন মানে ধৰিলক এক্ট আছিল তাতে মেইনলি ইউনিভাৰ্সাল নহয় মেইনলি voting rights or কথা কৈছিল মহিলাক voting rights দিয়া হৈছিল ঠিক আছে মহিলাক voting rights দিয়া হৈছিল then তেওঁলোকে ইলেকশনৰ কথা কৈছিল so 1937 ত মেইনলি provincial elections হৈছিল মনত ৰাখিব চেন্টাৰত হোৱা নাছিল ইলেকশন মেইনলি হৈছিল provincial election so provincial electionৰ কথা কৈছিল যে ইলেকশন এখন হ'ব লাগিব so সেই ইলেকশনৰ কথা যেহেতু 1935 ৰ এক্ট মেনশন কৰিছিল সেই মৰ্মে 1937 ত provincial elections সংগঠিত হৈছিল So যেতিয়া ইলেকশনৰ কথা কলে 1935 ৰ এক্টৰ জৰিয়তে এই এতিয়া কংগ্ৰেছৰ একচুয়ালি কংগ্ৰেছ এইখিনি সময়ত একচুয়ালি ইনএক্টিভ আছিল ঠিক আছে 1932 পুনা পেক সাইন হল কংগ্ৰেছ লিডাৰ একচুয়ালি জেলত আছিল তো তাৰ পিছত বৰ বিশেষ একো মুভমেন্ট আমি দেখা নাপাও সো এই ফেজটোত আমি কব পাৰো যে কংগ্ৰেছ মেইনলি ইনএক্টিভ আছিল ঠিক আছে সো যেতিয়া কংগ্ৰেছ ইনএক্টিভ আছিল সো এতিয়া যেতিয়া ইলেকশনৰ কথা কয় ইয়াকে লৈ কংগ্ৰেছৰ যি নেক্সট ফিউচাৰ যি মেথডছ আছিল ইয়াকে লৈ তেওঁলোকৰ মাজত ডিবেট ষ্টাৰ্ট হৈছিল যে প্ৰথম এটা একাংশই কলে যে ঠিক আছে আমি ইলেকশনত যোগদান কৰিব লাগে But again প্ৰশ্নটো আহিল যে ইলেকশনত যদি তেওঁলোকে পাৰ্টিসিপেট কৰে যে আফটাৰ যদি তেওঁলোকে মেজৰিটি আসন যদি পায় তাৰ পিছত কংগ্ৰেছে কি কৰিব সৰকাৰ গঠন কৰিবনে পাৱাৰ গ্ৰহণ কৰিব নে নকৰে কি হ'ব ইয়াকে লৈ পেলাই তেওঁলোকৰ মাজত ডিবেট হৈছিল ঠিক আছে দেন এট দি এন্ড সকলে মিলি পেলাই ডিসিজন লয় যে yes তেওঁলোকে
ইলেকশ্যনত পাৰ্টিচিপেট কৰিব জাষ্ট ফৰ দ্য ৰিজন যে তেওঁলোকে ইলেকশ্যনত পাৰ্টিচিপেট কৰি ইলেকশ্যনত তেওঁলোকে যদি জিকে তেতিয়াহ'লে ব্ৰিটিছ চৰকাৰক তেওঁলোকে ভিতৰৰ পৰা ঠিক আছে ফ্ৰম উইদিন যাতে ব্ৰিটিছ চৰকাৰক তেওঁলোকে অপ'জ কৰিব পাৰে সেইকাৰণে তেওঁলোকে এই ইলেকশ্যনত পাৰ্টিচিপেট কৰে ঠিক আছে সো প্ৰভিন্সিয়েল ইলেকশ্যন 1937 ত মেইনলি 11 খন প্ৰভিন্সত হৈছিলে ঠিক আছে 11 খন প্ৰভিন্সত হৈছিলে ঠিক আছে নাও লেটস সি কি হয় So, Jawaharlal Nehru, Subhash Chandra Bose, Congress Socialists and Communists were all opposed to holding provincial elections for the first time in 1937 as required by the 1935 Act. So, কি হল এতিয়া যে 1935 ৰ এক্টত যেহেতু উল্লেখ কৰা আছে যে এখন ইলেকশ্যন 1937 ত ইলেকশ্যন হ'ব সো এই ফাৰ্স্ট টাইম যে ইলেকশ্যন হ'বলৈ গৈ আছিল প্ৰভিন্সিয়েল ইলেকশ্যনছ ইয়াত মেইনলি সুভাষ চন্দ্ৰ বোস জৱাহৰলাল নেহেৰু কংগ্ৰেছ সোশ্যালিষ্ট এণ্ড কমিউনিষ্ট পাৰ্টি সকলোৱে অপ'জ কৰে সো কমিউনিষ্ট পাৰ্টিৰ ফাউণ্ডাৰ কোন হয় এম.এন. ৰয় হেতুৰ নামো মনত ৰাখিব ঠিক আছে okay so debate on participation some believed contesting elections under the 1935 act would weaken the freedom struggle by implying congress support for british rule ঠিক আছে so কি কৈছে যে পাৰ্টিসিপেশনক লৈ পেলাই এটা ডিবেট হৈছে যে কিছুমানে বিলিভ কৰিছিল যে যদি ইলেকশ্যনত পাৰ্টিসিপেট কৰা যায় ইয়ে আমাক কি বুজাব যে ইনডাইৰেক্টলি আমি ব্ৰিটিছ গভৰ্ণমেণ্টক বা ব্ৰিটিছ ৰুলক আমি সাপোৰ্ট কৰিছো others felt taking office meant accepting responsibility without power as real authority remained with the colonial government, risking loss of the movement's revolutionary spirit since 1919. Okay, so অংশগ্ৰহণৰ ওপৰত বিতৰ্ক কিছুমানে বিশ্বাস কৰিছিল যে 1935 চনৰ আইন অনুসৰি নিৰ্বাচনত যদি প্ৰতিদ্বন্দিতা কৰে তেতিয়াহ'লে ব্ৰিটিছ শাসনৰ প্ৰতি কংগ্ৰেছৰ সমৰ্থনত ইংগিত দি স্বাধীনতা সংগ্ৰাম দুৰ্বল হ'ব আৰু আন কিছুমানে অনুভৱ কৰিছিল যে কাৰ্যভাৰ গ্ৰহণ কৰাৰ অৰ্থ কি হ'ব ক্ষমতা অবিহনে দায়িত্ব গ্ৰহণ কৰা কিয়নো প্ৰকৃত কৰ্তৃত্ব ঔপনিৱেশিক চৰকাৰৰ হাতত থাকিল 1919 চনৰ পৰা আন্দোলনৰ বিপ্লৱী মনোভাৱ হেৰুৱাৰো আশংকা আছিল যে ঠিক আছে যদি আমি এই ইলেকশ্যনত পাৰ্টিসিপেট কৰো ইলেকশ্যনত যদি আমি জিকো তেতিয়াহ'লে কি হ'ব এনেকুৱা হ'ব যে আমাৰ ৰেসপন্সিবিলিটিটো আছে বাট আমাৰ ওচৰত পাৱাৰে নাই কাৰণ মেইন অথৰিটি এতিয়াও কোন আছে মেইন ৰিয়েল পাৱাৰ এতিয়াও ব্ৰিটিছ চৰকাৰৰ ওচৰতে আছে সো এনেকুৱা হ'ব যে আমি জাস্ট পোষ্টটো গ্ৰহণ কৰিছো আমি জাস্ট বহি আছো আমাৰ একো কাম নাই ঠিক আছে Next ahile strategic entry many viewed participation as a tactical move to expose the 1935 act's flaws from within not an endorsement the aim was still full independence using legislative entry as part of a broader strategy ঠিক আছে সো কি কৈছে এতিয়া কিছুমানে আকৌ কি মত পোষণ কৰিলে যে তেওঁলোকে স্ট্ৰেটেজিক এন্ট্ৰিৰ কথা ক'লে যে এই পাৰ্টিসিপেশনক বহুতে কি বুলি দেখিলে যে এটা ট্যাকটিক্যাল মুভ বুলি দেখিছিল যে এই কি কৰিব 1935 ৰ এক্ট কো কি কৰিব একচুয়ালি এক্সপোজ কৰিব ফ্ৰম উইদিন আৰু এটো এনেকুৱা নবুজাই যে তেওঁলোকে 1935 ৰ এক্ট খন একচুয়ালি একসেপ্ট কৰিছে মেইনলি তেওঁলোকে Actually, election jete participate kore jete election majority jike 1935 or act khonor osol obostha kori diye solat badha diye jar folot 1919 sonor actor joriote soli thakibo loga hoy congress sarkar ba british sarkar till 1947 okay So Nehru's campaign 1936 Jawaharlal Nehru clarified in the election manifesto that কি মানে ইলেকশন ম্যানিফেস্টো জৱাহৰলাল নেহৰুৱে কি ক্লাৰিফাই কৰিলে যে কংগ্ৰেছ আল্টিমেট গোল ৰিমেইনছ ইন্ডিপেন্ডেন্স কমপ্লিট ইন্ডিপেন্ডেন্স ফ্ৰম দ্য ব্ৰিটিছ rule and it opposes the 1935 act formation of a constituent assembly is a top priority so formation of key constituent assembly ki hobo lage etia top priority hobo lage because 1935 or act eta all india federation or kotha koisil ঠিক আছে all india federation or kotha koisil jitu federation গঠন কৰাৰ jibilak শর্ত এই acte disile সেই শর্ত বিলাক আসলে একদমই বেসলেস ঠিক আছে so jar ফলত jitu all india federation কেতিয়াও reality
actually গঠন কৰা নহল so একাৰণে কি হয় 1935 ৰ এক্ট খনক অপোজ কৰা হৈছিল okay then constituent assembly formation to কি হয় top priority আৰু মনত ৰাখিব constituent assembly প্ৰথম ধাৰণাটো MN Roy হে দিছিলে in the year 1934 after that in 1935 congress এ constituent assembly বিচৰাটো officially তেওঁলোকে বিচাৰিবলৈ লৈছিল ঠিক আছে Congress victory and governance except in Bengal, Sindh, Punjab and Assam and Northwest Frontier Province Congress won majorities and formed ministries. Leaders lived modestly, cutting their salaries and using second, third class rail travel to align with their promises. So it is how 11 province hoisil. So mainly Bengal, Sindh, Punjab, Assam and Northwest Frontier Province of Badi. Baki hokolo sokhonote teoloke ki hoisile 6 province majority paisil kune Congress e. ঠিক আছে আৰু কিয় ইয়াত মেইনলি কংগ্ৰেছৰ লগত ইলেকচনত অপোনেন্ট কোন আছিল মুসলিম লীগ ঠিক আছে মুসলিম লীগ আছিল অপোনেন্ট সো মুসলিম লীগে বৰ বেয়াকৈ হাৰিছিলে এই ইলেকচনত আৰু ধৰক পঞ্জাবতো মেইনলি মুসলিম লীগৰ সৰকাৰ গঠন হোৱা নাছিল এটা ইউনিয়নিষ্ট সৰকাৰ গঠন হৈছিল ঠিক আছে আকালি দলৰ লগত মিলি পেলাই গঠন হৈছিল অসমতো কোয়েলিশন পাৰ্টি গঠন হৈছিল ঠিক আছে কংগ্ৰেছৰে এট দি এন্ড মিনিষ্ট্ৰি গঠন হৈছিল Sir Syed Mohammad Sadullah দ্বাৰা কোয়েলিশন মিনিষ্ট্ৰি গঠন কৰা হৈছিল ইন দা ইয়াৰ 1937 অসমত ঠিক আছে ওকে বুজি পালে ঠিক আছে সো এখিনলৈকে আমাৰ এটা ফেজ কমপ্লিট হৈ যায় খালি এখিনিত মনত ৰাখিব যে 1937 ৰ ইলেকচনলৈকে আমি পঢ়িছো বাট আফটাৰ দ্যাট 1939 ত কি হয় কংগ্ৰেছ মিনিষ্ট্ৰিয়ে ৰিজাইন কৰে ঠিক আছে কংগ্ৰেছ মিনিষ্ট্ৰিয়ে 1939 ত ৰিজাইন কৰে এতিয়া কিয় ৰিজাইন কৰে তাৰ বিষয় আমি পঢ়িম আমাৰ নেক্সট চেপ্টাৰটো বা নেক্সট থিমটো যেটো হৈছে নেক্সট আমাৰ থাৰ্ড এন্ড দা লাষ্ট part of the Indian national movement যেটো 1939 to 1947 ৰ সময়ছোৱাত হৈছিল সো এই সময়ছোৱাত আমি যিমানখিনি ঘটনা সংঘটিত হৈছিল লাইক কুইট ইন্ডিয়া মুভমেন্ট হৈ গল ক্ৰিপছ মিশন হৈ গল বেভেল প্ল্যান হৈ গল এই সকলোবোৰৰ বিষয় এই চেপ্টাৰটোত আমি বা এই টপিকটোত আমি কভাৰ কৰিম ঠিক আছে again most important যিখিনি হয় সেইখিনি আমি কভাৰ কৰিম ঠিক আছে যাৰ পৰা এতিয়ালৈকে কোৱেশ্চন আহি আছে So এতিয়া আহিলে হৰিপুৰা কংগ্ৰেছ সেশন 1938 এটা চাবো যে প্ৰভিন্স সমূহত এতিয়া কংগ্ৰেছৰ মিনিষ্ট্ৰি গঠন হৈ গৈছে কংগ্ৰেছৰ সৰকাৰ ফৰ্ম হৈ গৈছে ঠিক আছে বাট মুসলিম লীগও কি হৈছে মুসলিম লীগও একদম নেক টু নেক আমি কব পাৰো যে টক্কৰ দিছিলে কিন্তু মেইনলি বেংগল আৰু এফালে যি নৰ্থ ইষ্ট ফ্ৰন্টিয়াৰ প্ৰভিন্স আছিল ইয়াত মুসলিমৰ মেজৰিটি আছিল ঠিক আছে So it is said that Congress or Haripura session অনুষ্ঠিত হৈছিল 1938 ত so এই Congress or Haripura session 1938 ত সুভাষ চন্দ্ৰ বোসক ইলেক্ট কৰা হয় as a president so সুভাষ চন্দ্ৰ বোস এই সময়ছোৱাত ইউনানিমাছলি তেওঁক এপইন্ট কৰা হৈছিল বা তেওঁক ইলেক্ট কৰা হৈছিল as the president of Indian National Congress এই সময়ছোৱাত মহাত্মা গান্ধী আৰু সুভাষ চন্দ্ৰ বোসক সাপোৰ্ট কৰিছিল but later on মহাত্মা গান্ধী নিজৰ সাপোৰ্ট withdraw কৰে in 1939 because সুভাষ চন্দ্ৰ বোস বহুত ৰেডিকেল আছিল ঠিক আছে তেওঁ বহুত উগ্ৰবাদী চিন্তাধাৰা আছিল তেওঁ মিলিটেন্ট নেশনালিজমৰ ফলোৱাৰ আছিল যেটো মহাত্মা গান্ধী কেতিয়াও সাপোৰ্ট কৰা নাছিল এন্ড সুভাষ চন্দ্ৰ বোসেও নিজৰ আইডিওলজি সমূহ কেতিয়াও কম্প্ৰমাইজ কৰিব বিচৰা নাছিল ওকে সো ইয়াৰ বিষয় আমি পঢ়িম ঠিক আছে মহাত্মা গান্ধী এন্ড বোসৰ যে সিমিলাৰিটিজ এন্ড ডিফাৰেন্সেস আছে মই হেতু লৈ আহিছো হেতুৰ বিষয় আমি পঢ়িম ওকে সো হৰিপুৰা সেশনত যেতিয়া সুভাষ চন্দ্ৰ বোস ইলেক্ট হয় as a president এই কি দৰ্শাই যে কংগ্ৰেছৰ ভিতৰত এটা কি হয় লেফট উইং এন্ড সোশিয়ালিষ্ট ওৰিয়েন্টেড এপ্ৰোচ গ্ৰো হৈছিলে উইদিন কংগ্ৰেছ বোসৰ ভিজন কি আছিল Bose believed that political independence had to be accompanied by rapid economic and social transformation So Bose কি believe কৰিছিল যে political independence কি হ'ব লাগে কিহৰ লগত accompany হ'ব লাগে rapid economic and social transformation তেওঁ mainly modernizationৰ কথা কৈছিল আৰু modernization without industrialization যেহেতু সম্ভৱ নাছিলে hence তেওঁ industrializationৰ কথাও কৈছিল ঠিক আছে Okay. He emphasized complete independence, strong anti-imperialism, industrialization, economic planning, state intervention, modernization, scientific development, and lastly, social justice.
সো তেওঁ কিহৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল তেওঁ কৈছিল যে ব্ৰিটিছ চৰকাৰৰ পৰা আমি এতিয়া কি পাব লাগে কমপ্লিট ইন্ডিপেন্ডেন্স হ'ব লাগে আমাৰ এতিয়া মেইন লক্ষ্য আৰু আমি যেনেকৈ নহওক কিয় যি প্ৰকাৰে নহওক কিয় আমি এতিয়া কি ল'ব লাগে ইন্ডিপেন্ডেন্স ল'ব লাগে মহাত্মা গান্ধীৰ মতে মিনছু কি আছিলে কি হ'ব লাগে মিনছ গুড হ'ব লাগে তেতিয়াহে আমাৰ কি হ'ব এন্ডটো কি হ'ব আমাৰ গুড হ'ব ঠিক আছে আনহাতে সুভাষ চন্দ্ৰ বসুৰ মিনছক লৈ পেলাই কথা নাছিলে ঠিক আছে তেওঁ সদায় এন্ডক ফোকাস কৰিছিলে যে আমাৰ মেইন গলটো আমি মেইন ফোকাস কৰিব লাগে আমি যি পথৰে নাযাওঁ কিয় আমি at the end আমাৰ নিজৰ গলটো আমি achieve কৰিব লাগে ঠিক আছে সুভাষ মহাত্মা গান্ধীৰ মতে means are as important as the end but সুভাষ চন্দ্ৰ বসুৰ হেতু উল্টা আছিলে ঠিক আছে তেওঁ means যেনেকৈ নহওক কিয় তেওঁ এন্ডৰ ওপৰত বেছি ফোকাস কৰিছিল ঠিক আছে Okay, next, strong anti-imperialism, তেওঁ সাম্ৰাজ্যবাদ বিৰোধিতা আছিলে তেওঁ যিকোনো প্ৰকাৰে লাগিলে আমাৰ হাতত অস্ত্ৰ-শস্ত্ৰ লৈ আমি বিদ্ৰোহ কৰিয়ে ব্ৰিটিছক ভাৰতৰ পৰা নিখেদু কিয় আমি যেনেকৈ নহওক কি ব্ৰিটিছক ভাৰতৰ পৰা খেদিব লাগে মনোভাৱ কাৰ আছিলে সুভাষ চন্দ্ৰ বসুৰ তেওঁ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কথা কৈছিলে ইকনমিক প্লেনিঙৰ কথা কৈছিল ঠিক আছে আৰু ষ্টেট ইন্টাৰভেনশ্যন ৰাজ্যিক হস্তক্ষেপ কিহত ইকনমিক প্লেনিং আৰু ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনত ৰাজ্যিক হস্তক্ষেপৰ কথা কৈছিল তেওঁ এণ্ড তেওঁ মডাৰ্ণাইজেশ্যনৰ কথা কৈছিল যে এইবিলাক যদি হয় ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ইকনমিক প্লেনিং ষ্টেট ইন্টাৰভেনশ্যন যদি এইবিলাকত হয় তেতিয়াহ'লে কি হ'ব ভাৰত দেশ মডাৰ্ণাইজ হ'ব সাইন্টিফিক ডেভেলপমেন্টৰ কথা কৈছে যে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হ'বলৈ হ'লে আমাৰ যিসকল ইউথছ আছে তেওঁলোকৰ সাইন্টিফিক ডেভেলপমেন্ট হ'ব লাগিব তেওঁলোকে যদি সায়েন্সেই নাজানে সায়েন্স এণ্ড টেকনলজিৰ বিষয়ে নাজানে তেতিয়াহ'লে ভাৰতৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কেনেকৈ হ'ব সো সাইন্টিফিক টেম্পাৰামেন্ট গ্ৰো কৰাৰ কথা তেওঁ কৈছিল এণ্ড দেন এগেইন social justiceৰ কথা তেওঁ কৈছিল ঠিক আছে National Planning Committee under the broader Congress framework, the National Planning Committee was established in 1938 with Jawaharlal Nehru as its chairman. So, jihetu iman teo economic planning or kotha koi, industrialization or kotha koi, social justice or kotha koi, he karne finally at the end, Subhash Chandra Bose or he pressure ote pisole 1938 or economic planning, National Planning Committee gothon kora hoy, jar chairman asile Jawaharlal Nehru. Next ahile Tripuri Congress session 1939 so yat ki hol Tripuri Congress session mainly Bose ebar ako ki bicharile je teo ditiyo barar karone president hobo bicharile ditiyo barar karone teo election khelibo bicharile Congress or sabhapatittor karone ঠিক আছে Congress was Bose was re-elected as Congress president at the Tripuri session in 1939 defeating Pattavi Sitaramaya who had Gandhiji's support so Gandhiji ei samoyswat Subhash Chandra Bosok support kora nasile due to his radical and militant ideas ঠিক আছে যেহেতু মহাত্মা গান্ধী আসলে চ্যাম্পিয়ন অফ নন ভায়োলেন্ট তেওঁৰ কোনো ধৰণৰ চিন্তা চৰ্চা কাম কাৰ্যত কতো তেওঁৰ ভায়োলেন্সৰ কথা নাছিলে তেওঁ মিলিটেন্ট নেশনালিজম ভাল পোৱা নাছিলে তেওঁ কেৱল আৰু কেৱল পিসফুল প্ৰটেষ্ট নন ভায়োলেন্সৰ কথা কৈছিলে অহিংসাৰ কথা কৈছিলে সত্যাগ্ৰহৰ কথা কৈছিলে সেই কাৰণে তেওঁ সুভাষ চন্দ্ৰ বসুৰ যি এক্সট্ৰিম আইডিঅলজিজ বিলাক আছিল মিলিটেন্ট আইডিঅলজিজ বিলাক আছিল ইয়াক তেওঁ ভাল পোৱা নাছিলে হেন্স যেতিয়া দ্বিতীয়বাৰৰ কাৰণে Subhash Chandra Bose প্ৰেসিডেন্টৰ কাৰণে তেওঁ ইলেকশন খেলিব বিচাৰে এইবাৰ গান্ধীজীয়ে তেওঁক সাপোৰ্ট নকৰে গান্ধীজীৰ সাপোৰ্ট কাক আছিলে পট্টভি সীতাৰামায়াক বাট পট্টভি সীতাৰামায়াক Subhash Chandra Bose হৰুৱাই আৰু তেওঁ নেক্সট এগেইন দ্বিতীয়বাৰৰ বাবে কংগ্ৰেছৰ প্ৰেসিডেন্ট হৈছিলে ঠিক আছে আৰু যেতিয়া পট্টভি সীতাৰামায়া হাৰিলে সো তেতিয়া গান্ধীয়ে কৈছিলে যে পট্টভি's defeat is my defeat বুলি কৈছিল ঠিক আছে যে পট্টভি সীতাৰামায়া যে হাৰিল তেওঁ অকল হাৰা নাই তেওঁৰ কাৰণ তেওঁৰ লগতে ময়ো আজি হাৰিলো বুলি কৈছিল ঠিক আছে However, Bose faced strong opposition from the Congress Working Committee, which was dominated by leaders closer to Gandhi. So, এতিয়া চাওক যে যদিও কংগ্ৰেছৰ প্ৰেসিডেন্ট সুভাষ চন্দ্ৰ বোস আছিল কংগ্ৰেছত প্ৰেসিডেন্টৰ পাৱাৰ বা অথৰিটিতকৈ বেছি কংগ্ৰেছ ওয়াৰ্কিং কমিটিৰ অথৰিটি বেছি আছিল আৰু কংগ্ৰেছ ওয়াৰ্কিং কমিটিৰ মেইনলি লিডাৰ সকল কোন আছিল সেই সকল যি সকল গান্ধীৰ সাপোৰ্টাৰ আছিল সেই কাৰণে এই সময়ছোৱাত কি হয় বসয়ে যিমান বিলাক কাম কৰিব বিচাৰে তেওঁ যেহেতু লেফট উইং এক্সট্ৰিমিজমৰ বেছি সাপোৰ্টাৰ আছিল মিলিটেন্ট নেশনালিজমৰ সাপোৰ্টাৰ আছিল সেইকাৰণে তেওঁ যিমান বিলাক পদক্ষেপ হাতত ল'ব বিচাৰিছিল তাত কংগ্ৰেছ ওয়াৰ্কিং কমিটিয়ে অপোজ কৰিছিল এণ্ড আফটাৰ দ্যাট
After that, যিসকল গান্ধীৰ ফলোৱাৰ্ছ আছিলে তেওঁলোকে ডিসাইড কৰে যে তেওঁলোকে গান্ধীয়ান ফিলসফিক লৈ পেলাই আগবাঢ়ি যাব, তেওঁলোকে কাম কাজ আগবঢ়াই নিব, ঠিক আছে। So Bose wanted Congress to prepare for a more immediate and militant confrontation with Britain. So Bose কি বিচাৰে যে কংগ্ৰেছক বিচাৰে কংগ্ৰেছ যাতে প্ৰিপেয়াৰ হয় কিহৰ বাবে, more immediate and militant confrontation with Britain, ঠিক আছে, উগ্ৰ সংঘৰ্ষৰ বাবে ব্ৰিটেইনৰ সৈতে উগ্ৰ সংঘৰ্ষৰ বাবে প্ৰস্তুতি চলাব বিচাৰিছিলে কংগ্ৰেছক। But the Gandhi-led leadership favored a more cautious approach. So তেওঁলোকে এইবিলাকত বিশ্বাস কৰা নাছিল, ঠিক আছে। গান্ধী লেড যিসকল আছিলে তেওঁলোকে কি কৰে, তেওঁলোকে ফেভাৰ কৰে more cautious approach, অতি সতৰ্কতাৰে বা সাৱধানেৰে ৰূপে তেওঁৰ দৃষ্টিভংগীৰ পক্ষত আছিল। Bose eventually resigned as Congress president and later formed the Forward Bloc in 1939. মনত ৰাখিব কংগ্ৰেছৰ পৰা কিন্তু মহাত্মা গান্ধী 1934ত ৰিজাইন কৰিছিল, ঠিক আছে। সো বোসে কি কৰে, যেহেতু বোসৰ নিজৰ আইডিওলজিজ সমূহ ইয়াত ভালকে তেওঁ কৰিব পৰা নাছিলে, নিজৰ কাম যি তেওঁলোকে বিচাৰিছিলে সুভাষ চন্দ্ৰ বোসে সেইখিনি যেহেতু ফুলফিল কৰা হোৱা নাছিলে, সেইকাৰণে তেওঁ কাম কাজ চলোৱা যেহেতু বাধাৰ সন্মুখীন হৈছিল আৰু তেওঁ ৰেডি নাছিলে নিজৰ আইডিওলজিজ সমূহ বা নিজৰ আইডিয়াছ সমূহক কম্প্ৰমাইজ কৰিবৰ কাৰণে। হেন্স সুভাষ চন্দ্ৰ বোসে ডিসাইড কৰে যে প্ৰেসিডেন্ট পোষ্টৰ পৰা ৰিজাইন কৰিবলৈ, ঠিক আছে। কিন্তু মনত ৰাখিব যে কংগ্ৰেছৰ পৰা কমপ্লিটলি তেওঁ ৰিজাইন কৰা নাছিলে, তেওঁ ফৰৱাৰ্ড ব্লক ফৰ্ম কৰিছিলে হয় মে 1939ত, কিন্তু এটো কংগ্ৰেছৰ ভিতৰত থাকিয়ে, বিকজ তেওঁ ভাবিছিল যে কংগ্ৰেছৰ পৰা ওলাই গৈ এতিয়া লাভ নাই, কংগ্ৰেছৰ ভিতৰত থাকি কংগ্ৰেছক ভিতৰৰ পৰা কি কৰিব লাগিব, ৰেডিকেলাইজ কৰিব লাগিব বুলি তেওঁ ভাবিছিলে। Okay, next ahile Gandhi and Bose similarities. So Mahatma Gandhi and Subhash Chandra Boseৰ মাজৰ similarities সমূহ কি হয়, let's see. Despite their differences, Gandhi and Bose shared several fundamental objectives. আৰু মনত ৰাখিব দুয়োৰে মাজত যদিও কিছুমান similarities আছিল বা differences আছিলে, কিন্তু তথাপিও এগৰাকীয়ে আনগৰাকীক যথেষ্ট পৰিমাণে ৰেসপেক্ট কৰিছিল। যেনেকৈ মহাত্মা গান্ধীক সুভাষ চন্দ্ৰ বোসে কৈছিলে Father of Indian nation বুলি, আৰু মহাত্মা গান্ধীয়ে সুভাষ চন্দ্ৰ বোসক কৈছিলে Prince among the patriots বুলি। Okay, so দুয়োৰে ইজনক সিজনৰ প্ৰতি deep respect আছিলে, but তেওঁলোকৰ ideological কিছুমান differences আছিলে, but differences থাকাৰ উপৰিও তেওঁলোকৰ কিছুমান similarities আছিলে। কি similarities আছিলে, যে both opposed British colonialism, both wanted an end to British rule. So দুয়োৰে কি বিচাৰিছিলে, British rule and হোৱাটো বিচাৰিছিল, যদিও দুয়োৰে means and end অলপমান বেলেগ আছিলে, ঠিক আছে, sorry means অলপ বেলেগ আছিলে, but end দুয়োটাৰে কি হয়, same হয়, to free from the British rule. Wanted complete national freedom. Although their strategies differed, both ultimately sought genuine Indian independence, ঠিক আছে। So এওঁলোকৰ কেৱল meansতহে differences আছিলে, মনত ৰাখিব means বা methodsত তেওঁলোকৰ differences আছিলে, ঠিক আছে। যেনেকে মহাত্মা গান্ধীৰ means বা method কি আছিলে, তেওঁৰ peace, non-violence বা অহিংসা, ঠিক আছে, and satyagraha, ঠিক আছে। আনহাতে বছৰ কি আছিল means, বছৰ কেনেকুৱা আছিলে যে armed revolt, ঠিক আছে, armed revolt কৰিব লাগে ব্ৰিটিছৰ বিৰুদ্ধে, ঠিক আছে, militant nationalismৰ তেওঁ supporter আছিল, ঠিক আছে। So এওঁলোকৰ means হে বেলেগ আছিল, কিন্তু দুয়োৰে end same আছিলে, ঠিক আছে, end same কি আছিল, complete independence, ঠিক আছে, complete independence. Okay, next believed in mass mobilization. দুয়োৱে কি mass mobilization গণ আন্দোলনত বিশ্বাস কৰিছিল। Both understood that independence could not be achieved through elite politics alone. যে যেনেকে moderate phase আছিলে কি, যে কেৱল moderate leader সকল বা urban educated elite যিসকল আছিলে তেওঁলোকৰ দ্বাৰা কি কৰিছিলে মুভমেন্ট সমূহ আগভাগ হৈ বা মুভমেন্ট সমূহ পাৰ্টিসিপেট কৰিছিল তেওঁলোকে। বাট এতিয়া মহাত্মা গান্ধীও বিচাৰিছিল যে জনসাধাৰণে সম্পূৰ্ণৰূপে অংশগ্ৰহণ কৰাটো, আনহাতে ঠিক তেনেদৰে সুভাষ চন্দ্ৰ বোসেও বিচাৰিছিল যে জনসাধাৰণে টোটালি এই মুভমেন্টত পাৰ্টিসিপেট কৰাটো বিচাৰিছিল, যে উইদাউট কমন পিপল স্যাক্ৰিফাইস
ইণ্ডিপেণ্ডেন্স হোৱাটো সম্ভৱ নহয় বুলি ভাবিছিল both Mahatma Gandhi and Subhash Chandra Bose. Emphasize national unity. Both wanted to overcome regional and communal divisions. দুয়ো আঞ্চলিক আৰু সাম্প্ৰদায়িক বিভাজন অতিক্ৰম কৰিব বিচাৰিছিল. Favored economic reconstruction. Okay, so অৰ্থনৈতিক পুনৰ নিৰ্মাণৰ পক্ষত আছিল এওঁলোক. Both believed political independence had to be accompanied by economic transformation. Okay, and valued sacrifice and discipline. Both expected nationalists to make personal sacrifices for the freedom struggle. Okay, now their differences সমূহ কি আছিল? Let's see. তেওঁলোকৰ differences বোৰনো কি আছিল? Okay, so non-violence as fundamental principle. ঠিক আছে, গান্ধী কি আছিল? Non-violent তেওঁৰ আছিলে fundamental principle. আনহাতে সুভাষ চন্দ্ৰ বোস কি আছিল? Willing to use armed struggle. সুভাষ চন্দ্ৰ বোসৰ কি আছিল যে তেওঁ প্ৰয়োজন হলে কিহৰ কথা কৈছিল যে armed struggleৰ কথা তেওঁ কৈছিল. ঠিক আছে, গান্ধীয়ে সত্যাগ্ৰহৰ কথা কৈছিল আৰু সুভাষ চন্দ্ৰ বোসে মিলিটেন্ট ৰেজিষ্টেন্সৰ কথা কৈছিল. গান্ধীয়ে গ্ৰেজুৱেল মাছ মোবিলাইজেশ্যনৰ কথা কৈছিল আৰু সুভাষ চন্দ্ৰ বোসে কৈছে যে ইমিডিয়েট আৰু ইন্টেনসিভ মোবিলাইজেশ্যন হ'ব লাগে বুলি কৈছে. নেক্সট আহিলে নেগোচিয়েশ্যন এলংসাইড ষ্ট্ৰাগল. সংগ্ৰামৰ লগতে আলোচনা, যেনেকে ষ্ট্ৰাগল থ্ৰু ষ্ট্ৰাগল, ৰাইট? মই কৈছিলো আপোনালোকক যে STS, ৰাইট? STS, ষ্ট্ৰাগল থ্ৰু struggle. আনহাতে সুভাষ চন্দ্ৰ বোসে কি কৈছিল? more uncompromising confrontation. তাৰ মানে যেতিয়ালৈকে ব্ৰিটিছ চৰকাৰে আমাক স্বাধীনতা নিদিয়ে তেতিয়ালৈকে কোনো ট্ৰিটি স্বাক্ষৰ কৰি আমি মুভমেন্টত পজ কৰা প্ৰয়োজন নাই. তেওঁ কিহত কৈছিল? তেওঁ কন্টিনিউৱেশ্যনৰ কথা কৈছে. ঠিক আছে, যেনেকে জৱাহৰলাল নেহৰুৱে কৈছিল যে struggle through struggle ৰ পৰিৱৰ্তে আমাৰ হ'ব লাগে কি? struggle SVS হ'ব লাগে. ঠিক আছে, struggle victory struggle. ঠিক আছে, so আমি বিচাৰিছিলো যে more uncompromising confrontation, যে যেতিয়ালৈকে আমাৰ কি নহয়, যেতিয়ালৈকে আমাক ফ্ৰীডম নিদিয়ে তেতিয়ালৈকে আমি কি কৰিব নালাগে, কোনো কাৰণত আমি মানে ধৰি লওক কোনো কাৰণত যাতে আমি কি কৰিব নালাগে, বো ডাউন কৰিব নালাগে বুলি কৈছিল. ঠিক আছে, বা আমি পজ ল'ব নালাগে বুলি কৈছে. ঠিক আছে, নেক্সট ভিলেজ বেসড ইকনমি. ঠিক আছে, মহাত্মা গান্ধী মেইনলি কি কৈছিল? কুটিৰ শিল্পৰ কথা কৈছিল. ঠিক আছে, ভিলেজ বেসড ইণ্ডাষ্ট্ৰিৰ কথা কৈছিল, কুটিৰ শিল্পৰ কথা কৈছিল. আনহাতে সুভাষ চন্দ্ৰ বোসে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কথা কৈছিল. মেইনলি তেওঁ স্মল মিডিয়াম এণ্ড হেভি ইণ্ডাষ্ট্ৰিজৰ কথা কৈছিল, বা স্মল কটেজ এণ্ড হেভি ইণ্ডাষ্ট্ৰিজ. ঠিক আছে, স্মল কটেজ এণ্ড হেভি ইণ্ডাষ্ট্ৰিজৰ কথা সুভাষ চন্দ্ৰ বোসে কৈছিল. ডিচেন্ট্ৰেলাইজেশ্যনৰ কথা কৈছে মহাত্মা গান্ধীয়ে, আৰু সুভাষ চন্দ্ৰ বোসে কৈছে যে প্ৰথম অৱস্থাত আমি যেতিয়া ইণ্ডিপেণ্ডেন্স পাম তেতিয়া লগতে আমি ডিচেন্ট্ৰেলাইজ হলে আমাৰ ইণ্ডিয়ান ইকনমি ভালকে নচলিব বা আমাৰ ইণ্ডিয়া ভালকে আমি চলাব নোৱাৰিম. সো সেইকাৰণে প্ৰথম অৱস্থাত কি হ'ব লাগিব? ষ্ট্ৰং এটা চেন্ট্ৰেল অথৰিটি থাকিব লাগিব বুলি কৈছে সুভাষ চন্দ্ৰ বোসে. ট্ৰাষ্টিশ্বিপ. ঠিক আছে, সো মহাত্মা গান্ধীয়ে ট্ৰাষ্টিশ্বিপৰ কথা কৈছে. এতিয়া ট্ৰাষ্টিশ্বিপ কি? যে এতিয়া সমাজত বহুত ধনী লোক আছে ন, যেনেকে এতিয়া আমি ক'ব পাৰো যে আম্বানী আছে, আদানী আছে, ৰাইট? সো তেওঁলোকৰ ৱেলথৰ ওপৰত তেওঁলোকৰ নিজৰ কন্ট্ৰল আছে, বাট তেওঁলোকে নিজৰ প্ৰয়োজন সাপেক্ষে ইউজ কৰিছে. কিন্তু মহাত্মা গান্ধীয়ে কৈছিল যে হয় আপোনালোক ধনী ব্যক্তি, বাট আপোনালোকৰ যিখিনি পইচা আছে সেইখিনি আপোনালোকৰ নিজৰ প্ৰয়োজনৰ বাবে যিখিনি ইউজ কৰে সেইখিনিতো কৰিবই, আৰু বাকিখিনি কি কৰিব লাগে? সমাজৰ কল্যাণৰ বাবে আগবঢ়াই দিব লাগে. ঠিক আছে, দি দিব লাগে. সো দ্যাট ওয়াজ ট্ৰাষ্টিশ্বিপ. আনহাতে সুভাষ চন্দ্ৰ বোসে ষ্টেট লেড ইকনমিক প্লেনিঙৰ কথা কৈছে. ঠিক আছে, মৰেল প্ৰেছাৰ. ঠিক আছে, গান্ধী মৰেল প্ৰেছাৰ, নৈতিকভাৱে সত্যাগ্ৰহ, নন ভায়োলেন্ট এইবিলাকৰ জৰিয়তে মৰেল প্ৰেছাৰৰ কথা কৈছিল. আনহাতে সুভাষ চন্দ্ৰ বোসে পলিটিকেল এণ্ড মিলিটাৰী প্ৰেছাৰৰ কথা কৈছিল. গ্ৰেটাৰ এমফেচিছ অন ইণ্ডিভিজুৱেল মৰেল ট্ৰেন্সফৰ্মেশ্যন. ঠিক আছে, যে তেওঁ হয় পলিটিকেল ফ্ৰীডমটো বিচাৰিছে, পলিটিকেল চেঞ্জটো বিচাৰিছে,
তাৰ লগতে তেওঁ মৰেল চেঞ্জ বা মৰেল ট্ৰান্সফৰমেশ্যনো বিচাৰিছিলে মহাত্মা গান্ধীয়ে আনহাতে সুভাষ চন্দ্ৰ বোসে গ্ৰেটাৰ এমফেচিছ দিছিলে কিহত অৰ্গেনাইজড ষ্টেট পাৱাৰৰ ওপৰত গুৰুত্ব দিছিল ঠিক আছে সো বেসিক্যালি এইখিনি ডিফাৰেন্সেস হয় মহাত্মা গান্ধী এণ্ড সুভাষ চন্দ্ৰ বোসৰ মাজত ঠিক আছে আই হোপ আপোনালোকৰ ক্লিয়াৰ হৈছে এইখিনি Next আহিলে nationalist response to World War II. So দ্বিতীয় বিশ্বযুদ্ধ যেতিয়া হৈছিল সেই সময়ছোৱাত ভাৰতীয় যিসকল আছিল লিডাৰ তেওঁলোকৰ ৰেসপন্স কি আছিল Okay, so তেওঁলোকৰ ৰেসপন্স কি আছিল let's see তেওঁলোকৰ ৰেসপন্স কি আছিল what was their response Okay World War II began in September 1939. Eta jane kyo World War II hoisile mainly Germany Poland attack korisile tar pisot Britain aru France nami porisile thik ase ei juddhot so tar pisote World War II begin hoisile so ei samoy swat viceroy asile Lord Linlithgow thik ase So the British government declared India a participant in the war without consulting Indian political leaders. So Bharator jihokol political leaders asile teolukor logot kono dhoroner consultation nokorake directly Bharatok ki koisil je Bharat amak ki koribo world warot support koribo boli koisil. Thik ase this created a major constitutional and political crisis. Eta sao je Bharator neta hokole eta ministry form kori ase right sarkar cholai ase province so keneke british sarkare ekora ki leader ok ba he neta hokolok nuhu dhake ba teolokor kono dhonor consultation numage keneke directly koi dibo pare right so yake loi pelai ki hoisile major constitutional and political crisis e dekha disile Congress response to World War II. Congress response ki asil Congress opposed India's automatic participation in the war. Congress oppose korise je ebile ki kotha koise ami kiyo direct participate korim amar ki sartho jorito hoy ase yat participate koreboloi thik ase its position was broadly ki asile its position je India could not be expected to fight for democracy abroad while being denied democracy at home so actually prothom obosthat directly etu koa nasile prothom obosthat Congress working committee ba Mahatma Gandhiye support korisil boli Mahatma Gandhiye support koribo bisarisile Subhash Chandra Bose bisarisile etu eta golden opportunity so eta Britishok ki koribo lage horuaba lage overthrow koribo lage Jawaharlal Nehruৰ বেলেগে opinion আছিল so actually so diverse section or diverse actually opinion ahi porisile ei world war or support ok loi pelai ঠিক আছে so সেই সময়ছোৱাতে কংগ্ৰেছ ওয়াৰ্কিং কমিটি এটা ৰেজলিউশন পাস কৰিছিল আৰু তেওঁ বিচাৰিছিল ব্ৰিটিছ ভাইসৰয় কৈছিল যে প্ৰথম অৱস্থাত তেওঁলোকে ক্লিয়াৰ কৰিব লাগে যে তেওঁলোকে যুদ্ধখন কিহৰ কাৰণে লাগিছে আৰু যদি যুদ্ধখন তেওঁলোকে লাগিছে হসাকৈ ডেমক্ৰেসিৰ বাবে তেতিয়াহলে ভাৰতে এনেকুৱা এখন যুদ্ধত কেতিয়াও পাৰ্টিসিপেট কৰিব নোৱাৰে যিখন একচুয়ালি দেখাত লাগিছে ডেমক্ৰেসিৰ বাবে বাট বেসিক ডেমক্ৰেসি যেটো ভাৰতত দিয়া হোৱা নাই সো এনেকুৱা যুদ্ধত ভাৰতে পাৰ্টিসিপেট নকৰে বুলি কৈছিল ঠিক আছে সো কংগ্ৰেছে কি ডিমান্ড কৰিছিল আ ক্লিয়াৰ কমিটমেন্ট টু ইন্ডিয়ান ফ্ৰীডম প্ৰথমতে কলে কংগ্ৰেছ ওয়াৰ্কিং কমিটিয়ে যে ঠিক আছে আমি সাপোর্ট কৰিম বাট সাপোর্টৰ পৰিবৰ্তে আমাক কি দিব ঠিক আছে সাপোর্ট কৰিম আমি বাট আমি সাপোর্ট কৰাৰ পিছত আমাক কি দিব সো আমাক কি লাগিব এটা কমপ্লিট ফ্ৰীডম লাগিব ইমিডিয়েট ট্ৰান্সফাৰ অফ পাৱাৰ লাগিব বুলি কৈছিল ঠিক আছে ইমিডিয়েট ট্ৰান্সফাৰ অফ পাৱাৰ লাগিব বুলি ডিমান্ড কৰিছিল কংগ্ৰেছে ঠিক আছে and responsible national government create কৰাৰ কথা কৈছিল ঠিক আছে and কৈছিল যে constituent assembly এখন ফৰ্ম কৰিব লাগিব বুলি কৈছে ঠিক আছে ঠিক আছে Indian participation is in decisions regarding the war. Ki asile participation যে when Britain refused to meet these demands, Congress ministries resigned. So ekomu ki asile demand asile যে ঠিক আছে আমি participate korim war on but participate korar माने कोई ना इसके बदले में जब पार्टिसिपेट करने के बदले में हमें क्या चाहिए हमें क्या दोगे सो क्या दिबो की दिबो इतिया जे की दिबो লাগিব ब्रिटिश सरकारे দিব লাগিব ভাৰতক কমপ্লিট ইন্ডিপেন্ডেন্স ইমিডিয়েট পাৱাৰ ট্ৰান্সফাৰ কৰিব লাগিব আৰু এখন ৰেসপন্সিবল গভৰ্নমেন্ট ক্ৰিয়েট কৰিব লাগিব এন্ড লগতে এখন কনস্টিটিউয়েন্ট এসেম্বলি ফ্ৰেম কৰি দিব লাগিব বুলি কৈছিল বাট যেহেতু এই সময় সোৱাটো ব্ৰিটিছ ভাইসৰয় কমপ্লিটলি ৰিজেক্ট কৰি দিয়ে ডিমান্ড কেটা তাৰ পিছতে কংগ্ৰেছ মিনিষ্ট্ৰীয়ে ৰিজাইন কৰি দিয়ে
ঠিক আছে কংগ্ৰেছ মিনিষ্ট্ৰী এতিয়া লাহে লাহে অক্টোবৰ মাহৰ পৰা ৰিজাইন কৰিবলৈ আৰম্ভ কৰে যেটো ৰেজিগনেশ্যন একচুয়ালি নৱেম্বৰ মাহত কমপ্লিট হৈ গৈছিল significance কি আছিল ৰেজিগনেশ্যনৰ যে demonstrated rejection of colonial war policy so ইয়াৰ জৰিয়তে কি দেখুৱা গ'ল যে colonial war policy আমি কি কৰিব পৰা নাই আমি সাপোৰ্ট নকৰো ended the 1937 to 39 phase of congress provincial governments যদিও কংগ্ৰেছে এই 28 মহিয়া শাসনত নিজৰ তেওঁলোকে 28 মান্থস ৰুল কৰিছিল 28 মান্থস তেওঁলোকে গভৰ্ণমেন্ট তেওঁলোকে চৰকাৰ চলাইছিল বাট যেতিয়া তেওঁলোকে ৰিজাইনো কৰিলে তাৰ পিছতো কিন্তু কংগ্ৰেছক লৈ পেলাই মানুহৰ মনত যেটো এটা বিশ্বাস বা আশ্বাস আছিল যে কংগ্ৰেছে আমাক কি দিব স্বাধীনতা দিব হেতু কিন্তু নাইকিয়া হৈ যোৱা নাছিল একচুয়ালি কংগ্ৰেছে বুজাবলৈ এটো সক্ষম হৈ গৈছিল যে যেতিয়া ভাৰতে ইন্ডিপেন্ডেন্স পাব তাৰ পিছত ভাৰতৰ সিচুৱেচন কেনেকুৱা হ'ব ঠিক আছে increased political confrontation with British Britainor logot ki hoy political confrontation aru besi barhi gol created space for Muslim League to strengthen its position ঠিক আছে so Muslim League কি কৰিলে Muslim Leagueৰ বাবে এটা খালি এটা ঠাইৰ সৃষ্টি কৰি দিলে যে তেওঁলোকে কি কৰিব পাৰিব নিজৰ পজিশনটো আৰু বেছি শক্তিশালী কৰিব পাৰিব ঠিক আছে Muslim Leagueৰ ৰেসপন্স কি আছিল The Muslim League viewed the resignation of Congress ministries as an opportunity. ঠিক আছে Congress ministry এই resignation of Muslim League কি বুলি ভাবিলে আকো opportunity বুলি ভাবিলে Muhammad Ali Jinnah observed 22nd December 1939 as the day of deliverance so saw এতিয়া Muhammad Ali Jinnah কি কৰে যে 22 December 1939 ৰ ডেট টোক তেওঁলোকে day of deliverance বুলি সেলিব্ৰেট কৰে কিয় কাৰণ কংগ্ৰেছ মিনিষ্ট্ৰী এই সময়ছোৱাত সকলো প্ৰভিন্সৰ পৰা ৰিজাইন কৰিছিল আৰু এতিয়া মুসলিম লীগ হৈ পৰিছিল according to Jinnah মুসলিম লীগ হৈ পৰিছিল sole representative of the Muslim community of India ঠিক আছে sole representative হৈ পৰিছিল of the Muslim community of India now significance কি হয় the episode widened the political distance between Congress and Muslim League and contributed to the increasingly separate political trajectories of the two organizations ঠিক আছে সো এই খণ্ডটোৱে কংগ্ৰেছ আৰু মুসলিম লীগৰ মাজৰ ৰাজনৈতিক দূৰত্ব বৃদ্ধি কৰিছিল আৰু দুয়োটা সংগঠনৰ ক্ৰমশ পৃথক ৰাজনৈতিক গতিপথত অৱদান আগবঢ়াইছিল okay now Bose response to World War II Subhash Chandra Boseৰ response কি আছিল এই দ্বিতীয় বিশ্বযুদ্ধক লৈ His basic argument was Britain's involvement in a major war had weakened the imperial power and therefore created an opportunity for India to intensify the struggle for independence. So it is Subhash Chandra Boseৰ মতে কি আছিল যে ব্ৰিটেইন যেহেতু ব্যস্ত হৈ আছে ইউৰোপৰ এখন ডাঙৰ যুদ্ধত so British এতিয়া ভাৰতত উইক হৈ আছে so এই সময়ছোৱা আমাৰ কাৰণে গোল্ডেন অপৰচুনিটি যদি আমি ব্ৰিটিছক এতিয়া ভাৰতৰ পৰা উফৰাই পঠিয়াব পাৰো যেতিয়া হলে আমি ডেফিনেটলি কি পাম কমপ্লিট ইন্ডিপেন্ডেন্স আমি পাই যাম ঠিক আছে হি এডভোকেটেড তেওঁ কি এডভোকেট কৰিছিল ইমিডিয়েট স্ট্ৰাগল যে আমি ইমিডিয়েট এটা স্ট্ৰাগল আৰম্ভ কৰিব লাগে যাতে ব্ৰিটেইনে ভাৰতক স্বাধীনতা দি দিয়ে উপায়বিহীন হৈ mobilization of Indian masses ভাৰতীয় জনসাধাৰণৰ গতিশীলতা ঠিক আছে মোবিলাইজ কৰিবলৈ বিচাৰিছিল international alliances against Britain so ব্ৰিটেইনৰ যিসমূহ একচুয়ালি opponent আছিল like Germany ঠিক আছে like Germanyৰ পৰা তেওঁ কি বিচাৰিছিল হেল্প বিচাৰিছিল আৰু মেইনলি ফাৰ্স্ট অফ অল সুভাষ চন্দ্ৰ বসে গৈছিল ৰাছিয়ালে ঠিক আছে ৰাছিয়ালে গৈছিল তেওঁ ৰাছিয়ালে গৈ তেওঁ হেল্প বিচাৰিছিল বাট unfortunate এনেকুৱা আছিল যে ৰাছিয়াত যেহেতু ব্ৰিটেইনে ৰাছিয়াত যেহেতু আহি জাৰ্মানীয়ে এটেক কৰে সো হেকাৰণে ৰাছিয়াই কিহৰ সাপোৰ্টত গুছি যায় ব্ৰিটেইনক সাপোৰ্ট কৰিবলৈ লয় ঠিক আছে ব্ৰিটেইনৰ সহায় বিচাৰে সো ইয়ে কি কৰে সুভাষ চন্দ্ৰ বসৰ একচুয়ালি মন ভাঙি দিয়ে again সুভাষ চন্দ্ৰ বস ৰাছিয়াৰ পৰা গুছি যায় জাৰ্মানীলে আৰু জাৰ্মানীত তেওঁ হিটলাৰক লগ কৰিছিল অৰলেণ্ডো মাজোটা নাম লৈ পেলাই ঠিক আছে সুডো নেম এটা লৈছিল অৰলেণ্ডো মাজোটা ঠিক আছে অৰলেণ্ডো মাজোটা নাম লৈ পেলাই তেওঁ জাৰ্মানী গৈ পেলাই তেওঁ লগ কৰিছিল হিটলাৰক তাক গৈ তেওঁ মুক্তি সেনা ফৰ্ম কৰিছিল ঠিক আছে মুক্তি সেনা তেওঁ ফৰ্ম কৰিছিল ওকে আজাদ হিন্দ ফৌজৰ ৰেডিঅ'ৰ পৰা তেওঁ মহাত্মা গান্ধীক ফাদাৰ অফ ইণ্ডিয়ান নেশ্যন বুলি অভিহিত কৰিছিল ওকে সো তেওঁ কি বিচাৰিছিল যে তেওঁ ইন্টাৰনেশনাল এলায়েন্স বিচাৰিছিল যাতে ব্ৰিটিছক তেওঁলোকে ভাৰতৰ পৰা খেদিব পাৰে
use of Britain's wartime difficulties. So Britainor যুদ্ধকালীন অসুবিধাৰ সৎ ব্যৱহাৰ কৰিবলৈ বিচাৰিছিল. Okay, his subsequent activities eventually led him towards Indian National Army. So পিছৰ পৰ্যায়লৈ তেওঁ জাৰ্মানীৰ পৰা ছিংগাপুৰলৈ যায়. ছিংগাপুৰত যি মোহন সিঙে আৰম্ভ কৰিছিলে prisoners of war ক লৈ পেলাই ইণ্ডিয়ান নেশ্যনেল আৰ্মি, তাৰ নেতৃত্ব সুভাষ চন্দ্ৰ বোসে গ্ৰহণ কৰে. ঠিক আছে. Gandhi's position on World War II. Gandhi's position কি আছিল যে Gandhi strongly opposed fascism and Nazism morally. Fascism mainly Benito Mussoliniৰ নাম শুনিছে আপোনালোকে, Benito Mussolini, right? যদি আপোনালোকে ইন্টাৰনেশ্যনেল ৰিলেশনস পঢ়িছে হয়তো চাগে শুনিছে নামটো, Benito Mussolini. So তেওঁ মেইনলি ইটালীত কি আছিলে ফ্যাসিজম আৰম্ভ কৰিছিলে. ফ্যাসিজম মানে এক্সট্ৰিম ধৰক ডিক্টেটৰশিপ, ঠিক আছে, অকল তেওঁৰে কথা পাৱাৰ এইবিলাক চলিছিল, ঠিক আছে. সো ফ্যাসিজম এন্ড নাজিজম কি হয় যেটো জাৰ্মানীত পপুলাৰ কৰিছিলে হিটলাৰৰ দ্বাৰা. সো ফ্যাসিজম পপুলাৰ কৰিছিলে বেনিটো মুছলিনিয়ে আৰু নাজিজম পপুলাৰ কৰিছিলে হিটলাৰে. সো নাজিজম কি আছিলে মেইনলি জাৰ্মানীত এনেকুৱা হৈছিল যে যিসকল জাৰ্মানী ব্যক্তি আছিল তেওঁলোকে নিজকে আৰ্যন বুলি গণ্য কৰিছিল এন্ড দে থট যে দে ওয়াৰ দ্য সুপিৰিয়ৰ্স এন্ড যিমান বিলাক জিউজ আছিলে সেই সময়ছোৱাত যিবিলাক জিউজ আছিলে সেই সময়ছোৱাত জাৰ্মানীত সেই সকলোবিলাককে পাৰজিকিউট কৰা হৈছিল, ঠিক আছে, সেই সকলোবিলাককে পাৰজিকিউট কৰা হৈছিল. সো এই গান্ধীয়ে দুয়োটাই ফ্যাসিজম আৰু নাজিজম এই দুয়োটাৰে অপোজ কৰিছিল, ঠিক আছে. However, he also opposed India's forced participation in Britain's war. So তথাপিও তেওঁ কি কৰে ব্ৰিটেইনৰ যুদ্ধ ভাৰতৰ বলপূৰ্বক অংশগ্ৰহণৰ তেওঁ বিৰোধিতা কৰিছিল. His position rested on the contradiction. How could India support a war supposedly fought for democracy while remaining under colonial rule? তো তেওঁ কৈছিল যে ভাৰতে কেনেকৈ এনেকুৱা এখন যুদ্ধত পাৰ্টিসিপেট কৰিব পাৰে যিখন ডেমক্ৰেসিৰ কাৰণে ফাইট কৰিছে কিন্তু ভাৰত কিহৰ আন্ডাৰত আছে কলোনিয়েল ৰুলৰ আন্ডাৰত আছে. Therefore, Indian cooperation according to nationalist position had to be based on freedom and consent. সেয়েহে জাতীয়তাবাদী অৱস্থান অনুসৰি ভাৰতীয় সহযোগিতা স্বাধীনতা আৰু সন্মতিৰ ওপৰত ভিত্তি কৰি হ'ব লাগিছিল বুলি কৈছে. এন্ড ইভেন্টুৱেলি মহাত্মা গান্ধীয়ে সাপোৰ্ট কৰিছিল, ঠিক আছে, তেওঁ মেইনলি সাপোৰ্ট কৰিছিল ব্ৰিটেইনক এই দ্বিতীয় বিশ্বযুদ্ধক বিকজ তেওঁ একচুয়ালি ফ্যাসিজম এন্ড নাজিজমক তেওঁ অপোজ কৰিছিল বা তেওঁ ভাল পোৱা নাছিল, ঠিক আছে. সো মুছলিনি যেতিয়া মৃত্যু হয়, মুছলিনিক যেতিয়া একচুয়ালি হত্যা কৰা হয় তাৰ পিছতেই হিটলাৰে আফটাৰ 1 or 2 days হিটলাৰেও সুইসাইড কৰিছিল, ৰাইট, হেতু বিষয়টো গম পাই. তেওঁলোক এলাইড ফোর্স আছিলে সেকেন্ড ওয়ার্ল্ড ওয়াৰত, ঠিক আছে. নেক্সট আহিলে ক্ৰিপছ মিশন 1942. এটা ক্ৰিপছ মিশন কিয় পঠোৱা হৈছিল অকমান ইম্পৰ্টেন্ট হয়, মেইনলি ইন্ডিয়ানছৰ পাৰ্টিসিপেশন বা সৰি ইন্ডিয়ানছৰ একচুয়ালি সাপোর্ট বিচৰা হৈছিল এই দ্বিতীয় বিশ্বযুদ্ধ যেতিয়া জাপানিজ আক্ৰমণ একচুয়ালি ৰিয়েল হৈছিল আৰু জাপানে ব্ৰিটেইনক হৰুৱাইছিল সাউথ ইষ্ট এছিয়াত. The worsening war situation led to send Sir Stafford Cripps to India. যে এটা এনেকুৱা আছিল যে ভাৰতৰ কি লব ভাৰতৰ পৰা সাপোর্ট পাবৰ কাৰণে মেইনলি USA, ৰাছিয়া, চাইনা ইহঁতে কি কৰিছিল ব্ৰিটেইনৰ ওপৰত প্ৰেছাৰ ক্ৰিয়েট কৰিছিল যে আৰে কি কৰি আছ ব্ৰিটেইন ভাৰতক যি লাগে দে আৰু দি পালে ভাৰতৰ সাপোর্ট ল এই ওয়ার্ল্ড ওয়াৰত, ঠিক আছে. কিন্তু ভাৰতে যেহেতু ব্ৰিটেইনক সাপোর্ট কৰা নাছিল আৰু জাপানিজ আৰ্মি আহি আছিল আগবাঢ়ি ব্ৰিটেইনক হৰুৱাই দিছিল সাউথ ইষ্ট এছিয়াত. সো ইয়ে কি কৰিছিল ভয় খাইছিল USA, ৰাছিয়া, চাইনা এওঁলোকে ভয় খাইছিল যে এটা কি হ'ব যদি হে ইন্ডিয়ানছে পলিটিক্যালি যদি ব্ৰিটেইনক সাপোর্ট নকৰে তেতিয়াহলে সৰ্বনাশ হৈ যাব, ঠিক আছে. সো সেই কাৰণে কি হয় তেওঁলোকৰ সাপোর্ট লবলৈ ভাৰতীয় সাপোর্ট লবলৈ ক্ৰিপছ মিশন পঠিওৱা হয় ভাৰতলৈ ইন দা ইয়াৰ 1942. সো মেইন প্ৰপোজাল সমূহ কি আছিল ডমিনেন্ট ষ্টেটাস আফটাৰ দা ৱাৰ. চাওক সিহঁতৰ নিজৰ অৱস্থা বেয়া হৈ আছে, সাউথ ইষ্ট এছিয়া তেওঁলোক হাৰি আছে, নিজৰ অৱস্থা নাই কিন্তু ভাৰতক কি নিদিয়ে তথাপিও স্বাধীনতা নিদিয়ে. ভাৰতক কি দিব এতিয়াও ডমিনেন্ট ষ্টেটাস দিব, কনস্টিটিউশন মেকিং বডি দিব, ঠিক আছে, সংবিধান নিৰ্মাণকাৰী সংস্থা মানে এখন কনস্টিটিউয়েন্ট এসেম্বলি ফৰ্ম কৰাৰ কথা কৈছে. Provinces could choose not to join the proposed union. So যদি এটা ইউনিয়ন ফৰ্ম কৰা হয় তেতিয়াহলে প্ৰভিন্সে হেতুত পাৰ্টিসিপেট বা হেতুত জয়েন নকৰো বুলি পেলাই লব পাৰে আৰু তেওঁলোকে ওলাই আহিব পাৰে, ঠিক আছে. সো ইয়াত এটা ক্লিয়াৰ হিন্ট দিয়া গৈছিল, ক্লিয়াৰ হিন্ট কিহৰ ক্লিয়াৰ হিন্ট দিয়া গৈছিল সেপাৰেশনৰ, কাৰণ এই সময়ছোৱাত ধৰি লওক
মুছলিম লীগে মাৰ্চ 1940 তেওঁলোকৰ লাহোৰ মুছলিম লীগৰ সেশনত সেপাৰেট নেশনৰ ডিমান্ড কৰে বা সেপাৰেট নেশনৰ তেওঁলোকে পাকিস্তান ৰেজলিউশন আনে ঠিক আছে 1940 মাৰ্চ মাহৰ যেটো লাহোৰ মুছলিম লীগৰ সেশন হৈছিল ঠিক আছে সো তাৰ পিছৰ পৰাই যেহেতু সেপাৰেট এখন নেশন পাকিস্তানৰ ডিমান্ড একচুয়ালি কৰি থকা হৈছিল সেপাৰেট নেশন পাকিস্তানৰ ডিমান্ড সো এতিয়া কি হয় যে এই 1942 ক্ৰিপছ মিশনত হেকাৰণে কোৱা হয় যে যদি যিসমূহ ইউনিয়ন যিসমূহ একচুয়ালি প্ৰিন্সলি ষ্টেটস বা প্ৰভিন্সে ভাৰতৰ ইউনিয়নৰ লগত যোগদান কৰিব নিবিচাৰে তেওঁলোকে সেপাৰেটলি নিজৰ কনস্টিটিউশন ফ্ৰেম কৰিব পাৰে বুলি কৈছিল ঠিক আছে সো 1942 ৰ আগত আগষ্ট অফাৰ আছিলে ঠিক আছে আগষ্ট অফাৰ 1940 সো আগষ্ট অফাৰ 1940 টো মেইনলি কি হয় যে হে এগেইন ডমিনেন্ট ষ্টেটাসৰ কথা কয় ঠিক আছে ডমিনেন্ট ষ্টেটাসৰ কথা কয় আৰু বৰ বিশেষ একো ৰিজাল্ট ওলাই নাহে সো আগষ্ট অফাৰ ৰিজেক্ট কৰি দিয়ে কংগ্ৰেছ এণ্ড মুছলিম লীগ দুয়োটাই ঠিক আছে এগেইন ইণ্ডিয়ান পাৰ্টিসিপেশন ইন কনস্টিটিউশন মেকিংৰ কথা কয় বাট ক্ৰিপছ মিশনকো ৰিজেক্ট কৰে Congress rejected it. Congress reject কৰে কিয় ৰিজেক্ট কৰে because no immediate transfer of power ভাৰতক যেহেতু এতিয়া immediate transfer of power লাগে so এতিয়া যদি power transfer নকৰে তেতিয়া হলে আমি কোনো একো accept নকৰো বুলি কৈছিল ঠিক আছে and no genuinely responsible national government during the war যে warer সময়ত এখন যি central বা responsible governmentor কথা দাবী কৰা হৈছে সেই responsible governmentor দাবী মানি লোৱা হোৱা নাছিলে and possibility of provincial separation so bharatot jeheru 565 khon man princely states asile so gute khupa jodi koy je teoloke nijor constitution frame koribo paribo teoloke separate hoi thakibo paribo tetia hole bharat to bibhajon hole right jo jeheru clear hint of separation or kotha yat dia hoise clear hint dia hoise he karone ki kora hoy reject kora hoy then insufficient commitment to immediate independence so again dominant status or kotha koisil jehetu he karone reject korisil Muslim League rejected. Muslim League kyo reject korisil because it did not explicitly concede Pakistan. Okay? So explicitly mention nasile jehetu ekhon Pakistanor kotha Muslim League he karone accept nokore Cripps mission jar folat Cripps mission ki hoy agor missionor dore fail hoy. ঠিক আছে Why did the nationalist response radicalize? Jatiyotawadi protikriya kyo ugro hoy porisile ei samoyswat? The period 1939 to 42 saw increasing frustration because India was dragged into World War II without consent. Congress ministries resigned. August offer failed to satisfy nationalist demand. Individual satyagraha did not secure major concessions. Cripps mission failed and Japanese advance increased the strategic crisis. Consequently, Congress increasingly moved towards the position that British rule had to end immediately, and this created the immediate background for a Quit India movement 1942. Okay, ঠিক আছে So individual satyagrahor বিষয় মই কৈছিলো যে এইখিনি বিষয় আপোনালোকক অলৰেডি পঢ়োৱা হৈছে প্ৰিলিমছত সো এইখিনি বিষয় আপোনালোকে অলৰেডি পঢ়িছে সাকে সো individual satyagraha ইমান ইম্পৰ্টেন্ট নহয় মেইনছৰ কাৰণে ঠিক আছে সো বাট আমি পঢ়িছো যে জাপানিজ এডভান্স যেহেতু ইনক্ৰিজ হৈছিলে জাপান কোলে আগবাঢ়ি আহিছিল মিয়ানমাৰলৈকে পাই গৈছিল ঠিক আছে সো হে কাৰণে কি হয় এতিয়া এনেকুৱা হৈ গৈছিল যে ব্ৰিটেইনক যেহেতু জাপানে সাউথ ইষ্ট এছিয়াত হৰুৱাই দিলে সো এতিয়া এনেকুৱা আছিল যে পসিবল আছিল যে জাপানে ব্ৰিটেইনৰ ইণ্ডিয়াত আহি পেলাও ধৰলক মানে যুদ্ধ লাগিব বা আৰু বেছি শক্তিশালী হৈ যাব ঠিক আছে সো হে কাৰণে ইণ্ডিয়ানছৰ এতিয়া ইম্পৰ্টেন্ট হৈ পৰিছিল যে ইণ্ডিয়ানছেও কি কৰিব লাগে যে সাপোৰ্ট কৰিব লাগে ঠিক আছে সো নেক্সট আহিলে কুইট ইণ্ডিয়া মুভমেন্ট সো এতিয়া কুইট ইণ্ডিয়া মুভমেন্ট স্টাৰ্ট হয় যেহেতু বাৰে বাৰে ডমিনেন্ট ষ্টেটাস দি আছে ঠিক আছে আমাৰ ইণ্ডিয়ানছে বিচাৰিছে কি ইণ্ডিয়ানছে বিচাৰিছে
Indian leaders e বিচাৰিছে complete independence, but Britishৰ পৰা আমি কি পাই আছো বাৰে বাৰে repeatedly আমি কেৱল dominant statusৰ কথাই পাই আছো, কোনো ধৰণৰ responsible governmentor কথা কোৱা হোৱা নাই। so হেকাৰণে কি হয় এতিয়া full fledgedly quit India movement আৰম্ভ কৰাৰ সিদ্ধান্ত লোৱা হয় by the Congress Working Committee and the Mahatma Gandhi. now quit India movement or বিষয় চাওক যে এবাৰ আমাৰ UPSC 2024 ত directly এটা question সুধিছিল যে quit India movement হোৱাৰ কাৰণসমূহ বা কোনসমূহ ইভেন্টৰ কাৰণে পিছলৈ গৈ পেলাই quit India movement start হৈছিলে ঠিক আছে so now let's see events leading to quit India movement কি ইভেন্টৰ বাবে quit India movement start হৈছিলে so failure of the Cripps mission 1942 The Cripps mission offered dominant status after World War II, but it failed to satisfy Indian demands for immediate self-rule, leading to widespread disappointment. ঠিক আছে যে Cripps missionৰ ব্যৰ্থতা 1942 okay যে Cripps mission দ্বিতীয় বিশ্বযুদ্ধৰ পিছত ডমিনেন্ট ষ্টেটাছৰ প্ৰস্তাৱ দিছিল কিন্তু ই তৎক্ষণাত আত্মশাসনৰ ভাৰতীয় দাবীসমূহ সন্তুষ্ট কৰাত ব্যৰ্থ হৈছিল যাৰ ফলত বহল পৰিসৰত হতাশাৰ সৃষ্টি হৈছিল now impact of World War II so World War II impact কি পৰিল যে India was dragged into the war without consent ভাৰতীয় সকলৰ consent নোলোৱাকে World War II লে ঠেলি দিয়া হল ভাৰতীয় সকলক ইয়াৰ পিছতো যেতিয়া ভাৰতীয় সকলে ডিমান্ড কৰিছে যে ঠিক আছে আমি World War ক সাপোৰ্ট কৰিম যদি হে আমাক immediate power transfer কৰা হয় আমাক যদি independence দিয়া হয় ঠিক আছে আমাক যদি independence দিয়া হয় সো তেতিয়া হলে আমি কি কৰিম সাপোৰ্ট কৰিম বাট হেতুও নাই কৰা ঠিক আছে economic hardships inflation and forced recruitment created public resentment অৰ্থনৈতিক দুৰ্দশা মুদ্ৰাস্ফীতি আৰু বলপূৰ্বক নিয়োগে জনসাধাৰণৰ ক্ষোভৰ সৃষ্টি কৰিছিল ঠিক আছে next growing discontent and repression harsh wartime measures press censorship and lack of civil liberties created a climate of unrest so growing discontent কি আছিলে যে মেইনলি কঠোৰ যুদ্ধকালীন ব্যৱস্থা প্ৰেছ সেন্সৰশিপ আৰু নাগৰিক স্বাধীনতাৰ অভাৱে এক অস্থিৰতাৰ পৰিবেশ সৃষ্টি কৰিছিল okay next আহিলে inspirations from global struggle so global struggle পৰা inspirations লোৱা হৈছিল যে the weakening of colonial powers during World War II and rising anti-colonial sentiments worldwide inspired Indian leaders to intensify the struggle mainly ইউৰোপত যিসকল actually country আছিলে সেই সমূহেও ব্ৰিটিছৰ এই colonialismক লৈ পেলাই বহুত অশান্তি পাই গৈছিলে আৰু ইউৰোপত এতিয়া লাহে লাহে যেটা 1945 বলে আপোনালোকে দেখিব যেতিয়া World War শেষ হয় সেই পৰ্যায়লৈকে এতিয়া যত নেকি ব্ৰিটেইন আছিলে সুপ্ৰিম পাৱাৰ বা সুপ্ৰিম লিডাৰ গোটেই ওয়াৰ্ল্ডৰ ইয়াৰ পিছত পাৱাৰ ডাইনামিক চেঞ্জ হয় আৰু USA আৰু ৰাছিয়া হৈ পৰে the largest supreme power হৈ পৰে ঠিক আছে The radicalization of the Congress leaders like Gandhi, Nehru and Patel felt that constitutional methods had failed and it was time for mass civil disobedience, right? যে ইয়াৰ আগলৈকে আমি কি পঢ়িছো 1919 ত আছিল non cooperation just অসহযোগ কৰিছিল চৰকাৰৰ প্ৰতিটো ক্ষেত্ৰতে but 1930s লৈ আহোতে আহোতে এটো কি হৈ পৰিল যে 1930s লৈ আহোতে হৈ পৰিল যে মেইনলি এতিয়া আমি অসহযোগ কৰা নহয় আমি এতিয়া ফুল ফ্লেজেডলি যিমান বিলাক আইন কানুন আছে হেসমূহ আমি ভংগ কৰিব লাগে ঠিক আছে Gandhiji's call for immediate action Gandhiji's famous slogan do or die galvanized people for a decisive and united national struggle so Gandhijir বিখ্যাত slogan কৰিম বা মৰিম জানে do or die slogan famous হয় কুইট ইণ্ডিয়া মুভমেন্টৰ ঠিক আছে এক নিৰ্ণায়ক আৰু একত্ৰিত জাতীয় সংগ্ৰামৰ বাবে লোকসকলক উদ্ধৃত কৰিছিল okay resolution for complete independence quit India resolution pass কৰা হয় এতিয়া by the Congress Working Committee so Congress Working Committee meeting ক'ত হৈছিলে July 1942 14ত ঠিক আছে July 14 1942 in Wardha supported the notion of a fight and passed quit India resolution calling for total independence from British government and quit India resolution was ratified at the Congress meeting at Goalia Tank Bombay on 8 August 1942 আৰু ইয়াক আগষ্ট ক্ৰান্তি ময়দান বুলি কোৱা হয় ঠিক আছে আগষ্ট ক্ৰান্তি ময়দান
ঠিক আছে so 8 August 1942 কুইট ইণ্ডিয়া ৰেজলিউচন ফাইনেলি এডপ্ট কৰা হয় আৰু জুলাই 14 1942 কংগ্ৰেছ ৱৰ্কিং কমিটিৰ মিটিঙত য'ত ৱাৰ্ধাত হৈছে তাত কুইট ইণ্ডিয়া ৰেজলিউচনৰ কথা কোৱা হয় ঠিক আছে দেন সেইখন পাছ কেতিয়া হয় 8 August 1942 Next আহিল result of the movement এতিয়া চাও কুইট ইণ্ডিয়া মুভমেন্ট যেটা স্টাৰ্ট হৈছিল মুভমেন্ট স্টাৰ্ট হওঁতে মুভমেন্ট স্টাৰ্ট হৈছে লগত যিসমূহ মেজৰ লিডাৰ্স আছিল এই মুভমেন্টৰ সকলোকে এৰেষ্ট কৰিছিল ইনক্লুডিং গান্ধী সো ইনিশিয়াল ফেজত যদিও গান্ধীয়ে নেতৃত্ব দিছিল ডু অৰ ডাই স্লোগান দিছিল বাট ইমিডিয়েটলি এৰেষ্ট কৰাৰ ফলত কি হয় এই কুইট ইণ্ডিয়া মুভমেন্ট হৈ পৰিছিল এটা লিডাৰলেছ মুভমেন্ট ঠিক আছে So mass participation, students, workers and peasants participated widely with some spontaneous violence. ঠিক আছে so কিছুমান spontaneous violence হৈছিল চাও গেতিয়া মহাত্মা গান্ধী যেতিয়ালৈকে নেতৃত্ব দি আছিল তেতিয়ালৈকে নন ভাইলেন্ট আছিল বাট যেতিয়া লিডাৰ সকলক এৰেষ্ট কৰি লৈছে এতিয়া মুভমেন্টক নেতৃত্ব দিবলৈ তেনেকুৱা কোনো এগৰাকী বিখ্যাত লিডাৰ নাছিলে যাৰ কথা কোনোবাই শুনিব সো সেই কাৰণে জনে জেনেকে জি পাৰে তেনেকৈ তেওঁলোকে এই মুভমেন্টত আগভাগ লৈছিল সেই কাৰণে বহু ক্ষেত্ৰত আমি ভাইলেন্স হোৱাও দেখা পাওঁ Brutal repression by the British government, mass arrest, lathi charges and shootings were used to suppress the movement and women on bahut besikoi otyachar kora hoisile thik ase underground resistance leaders like Joy Prakash Narayan Ram Manohar Lohia Usha Mehta thik ase Usha Mehta eoloke ki korisile kept the movement alive so Usha Mehta egoraki important leader hoy because teo underground radio activity cholaisile during this phase ঠিক আছে সুচিতা কৃপালানি এগৰাকী important leader হয় ঠিক আছে then Aruna Asaf Ali হয় ঠিক আছে একগৰাকী মান মহিলা ঠিক আছে Aruna Asaf Ali then সুচিতা কৃপালানি এওঁলোকেও যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে এই মুভমেন্টত ঠিক আছে Weakened British control the movement exposed the growing difficulty of sustaining colonial rule ঠিক আছে Okay, so baki khini amar ji ase ekhini ami next class ot discuss korim bor beshi nai okay so ekhini ami next class ot porhim ajiloi amar class to iman khinite end koribo lagibo jikhini ase ekhini moi kaile class ot moi complete korai dim I hope apnaloke etialeke jikhini porhalo buji pale jodi kiba doubt theke ekhini apnaloke khudhibo paribo comment section ot eri dibo jate moi apnalokor doubt khini loi pele apnalokor moi next class ot doubt solve kori dibo paru again আপোনালোকে ইয়াত চাই পেলাই মই আপোনালোকক অলৰেডি কৈ দিছো আমাৰ বেটচেছ সমূহ কি চলি আছে ইয়াত আপোনালোকে জয়েন হ'ব পাৰে ঠিক আছে জয়েন হ'ব পাৰে আৰু ফাউন্ডেশন বেটছত জয়েন হওঁতে এই কোডটো ইউজ কৰিবলৈ নাপাহৰিব যদিহে আপোনালোকক ডিসকাউন্ট লাগে ঠিক আছে ওকে সো আজিলৈ ইমানখিনি আছিলে তেতিয়াহলে থ্যাংক ইউ সো মাচ ফৰ জয়নিং লাইভ সি ইউ ইন দ্য নেক্সট ক্লাস থ্যাংক ইউ